आप फायदा उठा सकते हैं हमारे 23 ऑनलाइन चर्चेस का, जो कि भारत की सारी प्रमुख भाषाओं में उपलब्ध हैं। और इसके अलावा हमारे पास 3 विशेष चर्च हैं, एक टीनेजर्स के लिए जिसका नाम है तूफानी और ज्ञानी 3, बच्चों के लिए हमारे पास ऑनलाइन चर्च है, और गूंगे और बहरों के लिए भी हमारे पास चर्च है, साइन लैंग्वेज का चर्च। उसके अलावा आप हमारे ऑनलाइन चर्चेस को देख सकते हैं उड़िया में, तेलुगु में, तमिल में, गुजराती में, कन्नड़ा में, तुलु में, इंग्लिश में, हिंदी में, छत्तीसगढ़ी में, राठौरी बरेली में, असामीज में, मराठी में, पंजाबी में, नेपाली में, कोंकणी, मलयालम, सिंधी, भोजपुरी, बंगाली और मालवानी में। इनका फायदा उठाइए और पूरे भारत में लोगों को सुसमाचार सुनाइए। गॉड ब्लेस यू। तू महान है ओ परमेश्वर, तेरे जैसा कोई नहीं, तेरा प्यार हमारे लिए महान है। जो अनुग्रह तूने दिया है वो काफी है। हाँ, तू जो विचार, तू जो सपने मेरे लिए देखता है वो महानता के देखता है। तू महान है, तू महान है, सब कुछ तेरे बारे में महान है। तू महान है, तू महान है, सब कुछ तेरे बारे में महान है। तेरा नाम सारे नामों से ऊंचा है, तेरा वचन मेरे जीवन में महान है। तूने जो किया मेरे लिए वो महान है, तू जो चाहता मेरे लिए वो महान है। तेरा नाम, तेरा नाम से सारे नाम उसे ऊंचा है, तेरा वचन, तेरा वचन जीवन मेरे जीवन महान है। तूने जो किया, तूने जो किया कोई और नहीं कर सकता है, हाँ वो महान है। तुझे चाहता मेरे लिए वो महान है। ओ तू महान परमेश्वर है, हाँ तू महान है, सब कुछ तेरे बारे में महान है। तू महान है, तू महान है, सब कुछ तेरे बारे में महान है। तू महान है, सब कुछ तेरे बारे में महान है। तू महान है, तू महान है, सब कुछ तेरे बारे में महान है। तेरा प्यार मेरे लिए महान है, तेरा अनुग्रह मेरे लिए काफी है, तेरे सपने मेरे लिए महान है, तेरे विचार मेरे बारे में महान है। तेरा प्यार, तेरा प्यार मेरे लिए महान, तेरा प्यार मेरे लिए महान, तेरा अनुग्रह मेरे लिए हाँ
हाँ वो काफी तुझे सपने मेरे लिए दे वो महान है तुझे विचार मेरे बारे में वो महान तक है और तू महान परमेश्वर है गाइए अपने हाथों को उठा कि तू महान है बताइए उसको कि वो महान है वो महान दे रे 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 कहा तू महान है सब कुछ तेरे बारे में महान है तू महान है तू महान है तू महान है सब कुछ तेरे बारे में महान है तू महान है जो उसने हमारे लिए किया शायद ही कोई कर सकता है वो महान काम उसने हमारे लिए किया वो महान परमेश्वर है वो राजाओं का राजा है वो प्रभुओं का प्रभु है वो महान महान है कुछ तेरे बारे में महान है सब कुछ तेरे बारे में महान है सब कुछ तेरे बारे में महान है हालेलुया Praise the Lord! Praise the Lord, Hallelujah! स्वागत है आप सबका इस सुंदर दिन में इस समय है प्रार्थना का जहां कहीं भी आप हैं अपने थानों के ऊपर खड़े हो सकते हैं अपने आंखों को बंद करें अपने हाथों को स्वर्ग की तरफ उठाएं इस समय है परमेश्वर की स्तुति प्रशंसा उसकी आराधना उसकी जय जयकार करने का रिप्रोज़ा का क्री दो ग्रेले के साहब लेब्रों दले के दर के दर बदान का लोग्रांड बो जिंके ले बो जांग दास आज ए लेग्रे सो बोलो को शहीद रे के दर के दर बदान का लेग्रे ले को दर इक्रान से को नो क्रोश के रबा लिब्रल मांदर के दर के दर बदान को देख रे ले के सहागा लहा जहा लहा जहा लहा जहीर ले बो जहा मिग्रल बांग देर ले ब्रो जकर बदान लो दर के दर बदा लिब्रोज दे के रे बोश आग्रदा रहा जहीर ले के दरा लिब्रोज दे के दर के धन्यवाद परमेश्वर हम आपकी स्तुति करते हैं परमेश्वर हम आपकी प्रशंसा करते हैं परमेश्वर आपकी जय जयकार हो परमेश्वर आपके नाम को ऊंचा उठाया जाए परमेश्वर पूरे विश्व में परमेश्वर विशेष रूप से भारत में परमेश्वर धन्यवाद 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 हालेलुया आज का हमारा प्रार्थना का पहला बिंदु है हम प्रार्थना कर रहे हैं हमारे शहरों में आत्माओं के उद्धार के लिए पहला तीमोथी उसका दूसरा अध्याय और उसका आठवां वचन कहता है सो मैं चाहता हूं कि हर जगह पुरुष बिना क्रोध और विवाद के पवित्र हाथों को उठाकर प्रार्थना किया करें अपने हाथ उठाकर आत्मा की अन्य भाषा में जुझारू रूप से प्रार्थना कीजिए उद्धार के लिए जहां हम काम करते हैं विद्यालयों में परिवार वाले रिश्तेदारों और उन सब के लिए जिनके संपर्क में हम हमेशा आते हैं प्रार्थना कीजिए कि वे सुसमाचार को सुनेंगे और उसका उत्तर देंगे जो उपलब्ध किया गया हमारे और हमारे विभिन्न प्लेटफॉर्म के द्वारा आइए प्रार्थना करते हैं ओम ग्रले के जीम ब्रला मांग देर वो दो लो शांग देरे वो शाब ले ब्राम बड़ा लो क्रो लो जे के वाली का से लगे के से को ब्रोश आंक दीरे ले के सहा लो क्रांद ली ब्राज जब कोंद ले ब्राजी का ले ब्रोजी का ले ब्रोजी के ले बोंद ले के इधर के इधर बता ले ब्रला मांग दे के इधर के इधर बता आंक लांग लांग लो दे के इधर के इधर बता ले ब्रे ले वो शांग रा वो जांग लमांग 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 देर वो दो लांग मिंगेरे मो शहांग दीर ले गेदरा
धन्यवाद परमेश्वर, हम प्रार्थना करते हैं परमेश्वर। हाँ परमेश्वर, हमारे शहरों में आत्माओं के उद्धार के लिए परमेश्वर हम प्रार्थना करते हैं, हमारे स्कूल्स, कॉलेज में, हमारे काम करने की जगहों में, हमारे पड़ोस में, हमारे परिवारों में परमेश्वर। हाँ परमेश्वर, जैसा वचन कहता है परमेश्वर, आप चाहते हैं कि हर जगह लोग अपने हाथों को उठाकर आपकी स्तुति करें, आपकी प्रशंसा करें परमेश्वर। हाँ परमेश्वर, हमारे शहरों में ऐसा ही हो रहा है, हमारे सारे प्लेटफॉर्म के द्वारा जो संदेश उपलब्ध किया गया है, वो संदेशों के द्वारा परमेश्वर जो उन तक पहुंच रहा है परमेश्वर आज, हाँ परमेश्वर वो उसे सुनेंगे और ग्रहण करेंगे प्रभु यीशु के नाम। धन्यवाद परमेश्वर, इस प्रार्थना को हम प्रभु यीशु के महान नाम में करते हैं, आमीन। आज का हमारा प्रार्थना का दूसरा बिंदु है, प्रार्थना कीजिए हमारे भाइयों के लिए। इफिसियों 2:10 कहता है, क्योंकि हम उसके बनाए हुए हैं और मसीह यीशु में उन भले कामों के लिए सृजे गए जिन्हें परमेश्वर ने पहले से हमारे करने के लिए तैयार किया। कुलुसियों 4:17 कहता है, फिर अर्किपुस से कहना कि जो सेवा प्रभु में तुझे सौंपी गई है उसे सावधानी के साथ पूरी करना। प्रार्थना कीजिए विशेष रूप से हमारे भाइयों के लिए कि हम सब परमेश्वर के सिद्ध इच्छा के बीच में काम कर रहे हैं, उन रास्तों पर चलते हुए जो परमेश्वर ने हमारे लिए पूर्व नियोजित किया है। प्रार्थना कीजिए कि हमारे निर्णय, चुनाव और जीवन शैली निरंतर परमेश्वर के वचनों के द्वारा होंगे। हम परमेश्वर को खुद खुश करेंगे उन सब में जो हम करेंगे और उन सभी भले कामों को करेंगे जो परमेश्वर ने हमारे लिए समय से पहले तैयार किया है। आइए प्रार्थना करते हैं हमारे भाइयों के लिए। रोज़ा कारीबा तो लोकने के सराब लेम्ब्रा लमांग दीरे ले मोशा का दीप्रा लखा सोरे ले के दरा लेंग्रे ले मोस आंग दीप्रा लमांग दे गोंद ले के दर किधर बदांग लान दोंदरा ले ब्रोस अकीर मोश एकरा लहा जीकरा ले कोसे ग्रा ले कोसे ले कोसे ले कोसे ले ग्रा लमांग रो मोश इंग्रे ले कोसा ले ग्रा दुंब्रे ले कीब्रा आरा कुल जेकरे ले मोंद ले के दरा ले गा ले कार कार के न मोंद ले ग्रे दो मोशा रखा दीप्रे La cara posce che ero bonde lebra la manga di le bonde le chiedera le gazza con le conde lebra la manga di no bonde le chiedera che te ne vada anche l'altro i brosa ha cre le bonza ha i cre le bonde le chiedera di gran so che gosce anda libra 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 le bosce e gran cre chiedera anche lo sce i dere chiedera oza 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 le chiedera za za ka ka li ge der baha o za ka ka li ge re mu za ra baha ng da ba menga ra baha ng ge man ge bra li ka bari ka bari ka da baha le gra lang le grand lang lang lo she ind le ge sara ing le ge za ku lu mu za ba ka lu mu de le ge da ra ba le bra le bo she ha la ke ind ra e ge gra ha ge ge gre ge gro lo she ing ra ha za ka ka ri ka lo ko she I ga la baha ng de mambro la mambro loha mambro lo zahang le gralang di le de mundara le gra la caso che le bo shahang le i gra gra gre che do bo shah le bra la ma con bo zah le bra la ma con colo zah colo zah colo zah colo zah gla gra gra gre che i gre che che co shah ca i che che co shah ca con della cantre in gra gra le gra le gra le che le in crolo se che le devo shandala in crele che zaka calondra la ha me caso bo crolo bo sha i crele bo sha handra oh hallelujah धन्यवाद परमेश्वर, हम प्रार्थना करते हैं हमारे सारे भाइयों के लिए परमेश्वर कि वो परमेश्वर आपकी सिद्ध इच्छा में चलते रहेंगे परमेश्वर और हर समय केवल वही कामों को करेंगे जिसके द्वारा परमेश्वर आप प्रसन्न होते हैं परमेश्वर। हाँ परमेश्वर, हम कहते हैं उनके पास भी वही गवाह, आपके पास उनके विषय में वही गवाही है जो यीशु मसीह के विषय में थी परमेश्वर, कि वो हमेशा अपने कामों के द्वारा आपको खुश करे परमेश्वर। धन्यवाद परमेश्वर। हाँ परमेश्वर, हम कहते हैं कि हमारे सारे भाई बहन परमेश्वर आपकी उस सिद्ध इच्छा में चल रहे जो आपने पूर्व नियोजित की है उनके विषय में परमेश्वर। धन्यवाद परमेश्वर, धन्यवाद। इन सारी प्रार्थनाओं को हम प्रभु यीशु के नाम में करते हैं, आमीन, हालेलुया। अभी भी हम प्रार्थना कर रहे हैं, हमारे आखिरी बिंदु है प्रार्थना का,
पहला तीमोथी उसका दूसरा अध्याय और चौथा वचन, वह चाहता है कि सब मनुष्य का उद्धार हो और वे सत्य को भली भांति पहचान ले। प्रार्थना कीजिए अपने परिवार, दोस्तों और पड़ोसियों के लिए कि वे उद्धार को ग्रहण कर रहे हैं और सच्चाई के ज्ञान में आ रहे हैं। प्रार्थना कीजिए कि वे यीशु को अपने प्रभु और स्वामी के रूप में ग्रहण कर रहे हैं। आइए प्रार्थना करते हैं। धन्यवाद परमेश्वर, प्रार्थना करते हैं हमारे दोस्तों के लिए परमेश्वर, हमारे पड़ोसी और रिश्तेदारों के लिए परमेश्वर। हाँ परमेश्वर, हम कहते हैं हाँ परमेश्वर, प्रभु यीशु को हमारे द्वारा जान रहे हैं, प्रभु यीशु उनके जीवन का प्रभु उद्धारकर्ता स्वामी हो रहा है परमेश्वर। आज ही परमेश्वर उनके जीवन में ये सुसमाचार पहुंच रहा है यीशु मसीह के नाम में। धन्यवाद परमेश्वर, धन्यवाद। और इन सारी प्रार्थनाओं को परमेश्वर हम प्रभु यीशु के महान नाम में करते हैं, आमीन। हालेलुया, पवित्र आत्मा उपस्थिति, शांति, आनंद, प्रेम और उसकी उपस्थिति सब कुछ संभव। हालेलुया, सामर्थ देता है हर मोड़ पर, हर मोड़ पर मेरा मार्ग दर्शक है, मेरा रक्षक तेरे जैसा न कोई था, ना है ना होगा। मेरी आत्मा तेरी उपस्थिति शांति आनंद प्रेम है, सारे सम्मान दे।
मैं अपने हाथ तेरी आराधना अपने हाथों को उठा के Praise the Lord. Hallelujah. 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 Praise the Lord. आप सभी का स्वागत है हमारे विशेष रविवार की सभा में और ये समय है वास्तविकता संग्रह का. वास्तविकता संग्रह आपको तैयार करे दिन के लिए और दिन को तैयार करे आपके लिए. Praise the Lord. Hallelujah. आज दिन रविवार दिनांक 28 अगस्त 2022 और आज के हमारे संदेश का शीर्षक है रचनात्मक और आविष्कारक. हालेलुया. हमारा आरंभिक वचन लिया गया है इफिसियो अध्याय 2:10 से जो कहता है क्योंकि हम उसके बनाए हुए हैं और मसीह यीशु में उन भले कामों के लिए सृजे गए जिन्हें परमेश्वर ने पहले से हमारे करने के लिए तैयार किया. हालेलुया. प्रेज लॉर्ड. परमेश्वर के एक संतान के रूप में आपके पास नेतृत्व करने और संगीत और कला में, कृषि में, शिक्षा में, संस्था में, प्रशासन में, उत्पादों और सेवाओं इत्यादि में नए आविष्कार करने की एक बुलाहट है. हालेलुया. प्रेज लॉर्ड. हाँ, यह परमेश्वर की योजना है और अपने जीवन में पवित्र आत्मा को ग्रहण करने का एक सुंदर और अद्भुत लाभ यह है कि वह आपको रचनात्मक और आविष्कारक बनाता है. हालेलुया. वह आपकी आंखों को खोलता है वह देखने के लिए जो दूसरे नहीं देखते और आपके कानों को खोलता है वह सुनने के लिए जो दूसरे नहीं सुनते. वह आपकी आंखों को सही वस्तुएं देखने और आपके दिमाग को महान विचारों को समझने और उत्पन्न करने के लिए अभिषिक्त करता है. हालेलुया. प्रेज लॉर्ड. दाऊद ऐसा ही व्यक्ति था. परमेश्वर की सामर्थ्य उस पर आई थी जब भविष्यवक्ता शमूएल ने उसे इज़राइल का राजा बनने के लिए अभिषिक्त किया था और वह अपने दिनों में एक आश्चर्य बन गया. हालेलुया. प्रेज द लॉर्ड. जब उसने गत के गोलियत का सामना किया तब वह कुछ नया लेकर रणभूमि में उतरा. वह एक आविष्कार के साथ आया. हालेलुया. प्रेज द लॉर्ड. दाऊद के हथियार अत्याधुनिक नहीं थे वे सरल थे उससे कहीं अधिक अलग थे जिसकी आशा की गई थी. जिस गुलेर का उसने इस्तेमाल किया वह यहूदियों के लिए कुछ नया नहीं था. असल में जैसे ही आप बाइबल पढ़ते हैं आप पाएंगे कि दूसरे उन हथियारों को दाऊद से बेहतर इस्तेमाल कर सकते थे लेकिन उनमें से किसी ने नहीं सोचा कि एक गुलेर और कुछ चिकने पत्थर गोलियत को हराने के लिए पर्याप्त होंगे. केवल दाऊद ने सोचा कि परमेश्वर के द्वारा यह पर्याप्त होगा. हालेलुया. प्रेज लॉर्ड. यह आविष्कार है अलग तरीके से सोचना परमेश्वर की योग्यता के द्वारा सोचना. हालेलुया. परमेश्वर आपसे यही आशा करता है. हमारा आरंभिक वचन कहता है कि आप मसीह यीशु में भले कामों के लिए सृजे गए थे. हालेलुया. हम चतुर बनने नया सोचने और ताजा सोचने के लिए सृजे गए थे. हालेलुया. जो परमेश्वर आपको करने के लिए कहता है वह शायद उन उपकरणों और युक्तियों की तरह अत्याधुनिक न हो जिसे दूसरे इस्तेमाल कर रहे हैं लेकिन सुनिश्चित हो जाइए कि यह जीतेगा. हालेलुया. प्रेज द लॉर्ड. वह असाधारण युक्ति कारक है. प्रेज द लॉर्ड. प्रेज द लॉर्ड. हालेलुया. कुछ पुराने से पहले से ही अस्तित्व में उपस्थित विचार से कुछ नया सोचने के लिए वह आपको मार्गदर्शित कर सकता है. अपने जीवन में पवित्र आत्मा के व्यक्तित्व सामर्थ्य और सेवकाई का लाभ लो. वह आपको एक ऊंचे और अलौकिक स्तर से वस्तुओं को देखने सोचने बोलने और करने में मदद करता है. हालेलुया. प्रेज द लॉर्ड. उसके विचारों को हराया नहीं जा सकता और वे सर्वश्रेष्ठ हैं. वे हमेशा जीतते हैं. हालेलुया. प्रेज द लॉर्ड. ये समय घोषणा का आप जहां कहीं पे भी हैं अपने पवित्र हाथों को उठाकर अपनी आंखों को बंद करके मेरे पीछे ये घोषणा कर सकते हैं. बोलिए पवित्र आत्मा ने मेरे जीवन में परमेश्वर की महिमा को लाया है. मुझे मार्गदर्शन और दिशा
प्रदान करते हुए वह मुझे रचनात्मक और आविष्कारक बनाता है। वस्तुओं को साधारण से परे करने के लिए उसने मुझे दैवीय योग्यता से भरा है। मैं वहां मूल्य देखता हूं जहां दूसरे नहीं देखते। मैं इस विश्व में नई वस्तुओं को लाता हूं। पवित्र आत्मा के द्वारा मेरे पास रहस्यों और भेदों में अंतर ज्ञान है। परमेश्वर की महिमा हो। हालेलुया, प्रेज द लॉर्ड। आप अतिरिक्त अध्ययन में पढ़ सकते हैं निर्गमन अध्याय 30 वचन 1 से लेकर 5 और यशाया अध्याय 43 वचन 19 और उत्पत्ति अध्याय 1 वचन 1 से लेकर 3। हालेलुया। और आप एक वर्षीय बाइबल अध्ययन योजना में पढ़ सकते हैं पहला कुरिन्थियों अध्याय 12 और भजन संहिता अध्याय 146 से लेकर 150 और आप दो वर्षीय बाइबल अध्ययन योजना में पढ़ सकते हैं कुलुस्सियों अध्याय 4 वचन 1 से लेकर 9 और इर्मया अध्याय 14। हालेलुया। ये समय गवाही का हम जोरदार ताली बजाकर स्वागत करेंगे हमारे गवाह का। हालेलुया, प्रेज द लॉर्ड। मेरा नाम निधि है और मैं थाने से हूँ और मैं परमेश्वर का धन्यवाद देना चाहती हूँ और परमेश्वर के जन पास्टर क्रिस का धन्यवाद देना चाहती हूँ क्योंकि उन्होंने हमारे लिए 3 दिन की हीलिंग स्ट्रीम उपलब्ध कराई। मेरी गवाही यह है कि जब पास्टर ने हमारे लिए प्रेयर किया कि आपको जहाँ कहीं प्रॉब्लम है वहाँ हाथ रखो, तो मुझे मेरे गले में प्रॉब्लम थी और मैंने मेरे गले में जो सूजन आती थी मैंने उस पर हाथ रखा और मैंने प्रार्थना की और उस हीलिंग को मैंने ग्रहण किया और वो सूजन पूरी तरीके से चली गई। इसलिए मैं परमेश्वर के जन पास्टर क्रिस का धन्यवाद देना चाहती हूँ और मैं परमेश्वर का धन्यवाद देना चाहती हूँ और अब मैं पूरी तरीके से चंगी हूँ। इसलिए मैं परमेश्वर के जन पास्टर क्रिस का धन्यवाद देना चाहती हूँ क्योंकि उन्होंने हमारे लिए 3 दिन की हीलिंग स्ट्रीम उपलब्ध कराई। थैंक यू पास्टर। मत सोचिएगा कि आपने कोई गलती कर दी या आपने कुछ इतना बड़ा काम कर दिया कि परमेश्वर का प्रेम आपके लिए खत्म हो गया। और कभी मत होने दीजिएगा कि आप अपने आप को बेकार समझें। जब आप 24 घंटे प्रेम में चल रहे हो तो आप 24 घंटे किसमें चल रहे हो? परमेश्वर की भरपूरी में। प्रेज द लॉर्ड। हालेलुया। अगर आपको उद्धार में चलना है तो आपको प्रेम करना पड़ेगा। प्रेज द लॉर्ड। तो प्रेम केवल मुंह का नहीं, प्रेम में आप एक कदम उठाते हो। जैसे परमेश्वर ने जब हमसे प्रेम किया तो उसने कुछ किया। जो सम्मान परमेश्वर ने यीशु मसीह को दिया, जो मौका परमेश्वर ने यीशु मसीह को दिया, वही मौका उसने मुझे और आपको दिया। हालेलुया। उसने हमें उसके पास बुला लिया। हालेलुया। उसने हमारा उसके बीच का जो संबंध टूट गया था उसको क्या कर दिया? जोड़ दिया। गो अवे। किसकी वजह से? प्रेम की वजह से। हालेलुया। मैं आदेश देता हूँ बीमारी को उनके शरीरों से जाने का यीशु मसीह के नाम। मैं उन अशुद्ध आत्माओं को, उन दुर्बलता की आत्माओं को, उन बीमारी फैलाने वाली आत्माओं को आदेश देता हूँ उनके शरीरों से जाने का और वापस नहीं आने का यीशु मसीह के नाम। Yeah.
क्योंकि तू महान है, महान है, महान है। को अन्य भाषा को परभाषा को बाइबल कैसे जीजने परभाषा को एकदम निजर उन्नति करे यदि आपुनी नूतन जन्म ग्रहण करिसे आरो यदि नूतन जन्म पाइसे तंते आपुनी परभाषा कब पारे আপোনাৰ উন্নতিৰ কাৰণে আপুনি পৰভাষাত ক'বই লাগিব যি আশীৰ্বাদ হয় ঈশ্বৰে আপোনাক দিছে নাভাবি যে এইবিলাকে কৈছে মোৰ কি হ'ব নহয় এনেকুৱা নাভাবিব আপুনি ক'ব পাৰে আপুনি ক'ব লাগে পৰভাষাত কওক য'তে আপোনালোকে আছে পৰভাষাত কওক পবিত্ৰ আত্মাই আপোনাক নিয়ন্ত্ৰণ ল'বলৈ দিয়ক পবিত্ৰ আত্মাই আপোনাক নিয়ন্ত্ৰণ ল'বলৈ দিয়ক আত্মাৰে পৰিপূৰ্ণ হৈ যাওক পবিত্ৰ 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 আত্মাৰে পৰিপূৰ্ণ হৈ যাওক হালেলুয়া প্ৰভু প্ৰভু ধন্যবাদ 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 আপুনি মহান হয় আৰু আপোনাৰ আমাকো মহান বনাইছে ধন্যবাদ আমাক আপোনাৰ আত্মাৰ দ্বাৰা পৰিপূৰ্ণ কৰাৰ বাবে
ধন্যবাদ আপনার বাক্যর দ্বারা আমাক পরিচালনা করার বাবে। ধন্যবাদ প্রভু, আপনি সকলোতকৈ উচ্চ হয়, বিশ্ব আপোনাৰে হয়, বিশ্বৰ সকলোবিলাক দেখে আপোনাৰ হয় প্ৰভু। সকলো দেশবিলাকৰ ওপৰত আমি ঘোষণা কৰিছোঁ প্ৰভু যীশুৰ নামত, ঘোষণা কৰিছোঁ ভাৰত যীশুখ্ৰীষ্টৰ হয়, যীশুখ্ৰীষ্টৰ নামত হয় প্ৰভু। জানৰ কোনো চলনা কোনোবিলাকেই কাম কৰিব নোৱাৰিব যীশুখ্ৰীষ্টৰ নামত। ধন্যবাদ প্ৰভু, ধন্যবাদ, ধন্যবাদ, ধন্যবাদ। এই প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত বিচাৰিছোঁ, আমেন। বহিব পাৰে, প্ৰশংসা হওক। হাল্লেলুয়া। ওচৰত থকাজনক কওক যে মণ্ডলীৰ আদৰণি জনাইছোঁ বুলি, এফাই দিব পাৰে, এইটো ভাল কথা, ভাল কথা। প্ৰভুৰ প্ৰশংসা হওক। যিটো আমি বিষয় আৰম্ভ কৰিলোঁ আৰু যিটো আমি ধ্যান দি আছোঁ, আমাৰ বিষয় হয় যে ঈশ্বৰৰ সন্তুক্তিয়া। আমি ক'লোঁ পাঁচটা কথা আছে, আৰু নিজৰ বাবে ঈশ্বৰৰ প্ৰেমক বিচৰা। প্ৰথমে ক'লোঁ যে ঈশ্বৰক সন্তুষ্ট কৰা এইটো বহুত আৱশ্যক হয়। 24 ঘণ্টাই আপোনাৰ এইটো ধ্যানত আছে যে ঈশ্বৰক মই সন্তোষ কৰিব পাৰোঁ। ঈশ্বৰে সেইজন যিজনক যোগ্য হয় সন্তোষ কৰিবৰ কাৰণে, ঈশ্বৰে সেইজন যিজনক সন্তোষ দিবলৈ যোগ্য হয়। কোনো ব্যক্তি যোগ্য নহয় যিবিলাকক নেকি আমি সন্তোষ দিবৰ কাৰণে চেষ্টা কৰোঁ। যীশুখ্ৰীষ্টই কেতিয়াও এইটো প্ৰচেষ্টা কৰা নাছিল। তেওঁ এইটো কৰিছিল যে যিজনে তেওঁক পঠাইছে তাক সন্তোষ কৰিবৰ কাৰণে। আন কোনো প্ৰচেষ্টা কৰা নাছিল, ভাবিছক, আন কোনো প্ৰচেষ্টা কৰা নাছিল। ইচ্ছা হয় যে মোক পঠোৱাজনৰ ইচ্ছা মই পূৰ্ণ কৰোঁ। আন কোনো প্ৰচেষ্টা কৰা নাছিল, আন কোনো ব্যক্তিক সন্তোষ দিবৰ কাৰণে চেষ্টা কৰা নাছিল। এনেকৈয়ে তেওঁৰ শিষ্যবিলাকক তেওঁবিলাকো ক'লে যে তোমালোকে যদি পলাই যাবলৈ আছে পলাই যোৱা। তেওঁবিলাকো সন্তোষ কৰিবৰ কাৰণে চেষ্টা কৰা নাছিল। তেওঁ জানিছিল যে কেৱল ঈশ্বৰে হয় যিজনক সন্তোষ কৰিব লাগে। তেওঁ ঈশ্বৰ হৈও ঈশ্বৰৰ কাৰণে জীয়াই থকাটো আৱশ্যক আছিল। ভাবক যে আমাৰ বিষয়ে কেনেকুৱা হ'ব। যথেষ্ট স্বয়ং ঈশ্বৰ আছিল, ঈশ্বৰ হয়, তথাপি তেওঁ পিতৃ ঈশ্বৰক সন্তোষ কৰি আছিল। তাৰদ্বাৰা নেকি ঈশ্বৰ সন্তোষ হয় আৰু তেওঁ কেতিয়াও ভুল কৰা নাছিল। যীশুখ্ৰীষ্ট সিদ্ধ উদাহৰণ হয় যাৰ দ্বাৰা আমি জীৱন অতিবাহিত কৰিব লাগে। খ্ৰীষ্টই কেৱল ঈশ্বৰক সন্তোষ দিবৰ কাৰণে চেষ্টা কৰিছিল। তেওঁৰ ওপৰত সুখী আছিল কোন নাছিল তাৰ ওপৰত তেওঁ একো চিন্তা কৰা নাছিল। এই বিষয়ে তেওঁ চিন্তা কৰিছিল যে ঈশ্বৰ তেওঁৰ ওপৰতে সন্তোষ আছিল। নিজকে প্ৰশংসা কৰিছিল, নিজকে নিৰীক্ষণ কৰিছিল যে তেওঁ সেইটো জীৱন অতিবাহিত কৰিছে নাই যিটো নেকি ঈশ্বৰক সন্তোষ দিয়ে। উদাহৰণ আছে বাইবেলত, য'ত নেকি বাইবেলে কৈছে যে তেওঁ মৰিব বিচৰা নাছিল, যীশুখ্ৰীষ্ট মৰিব বিচৰা নাছিল। হ'ব পাৰে যে আপুনি বহুতোবিলাক কাৰ্য আপোনাৰ জীৱনত ঘটে কৰিব নিবিচাৰে, কিন্তু আপুনি কৰে কিয়নো ঈশ্বৰে আপোনাক কৰিবলৈ কৈছে। প্ৰভুৰ প্ৰশংসা হওক। নক'ব যে মই এইটো কৰিবলৈ মন আছে, ঠিক আছে, ক'লে যে যদি আপোনাৰ সেইটো কৰিবলৈ মন নাই তেন্তে আপুনি সেইটো নকৰক, নিজে প্ৰতাৰণা নকৰক। যীশুখ্ৰীষ্ট তেওঁ মৰিবৰ ইচ্ছা নাছিল, তেওঁ স্পষ্টভাৱে প্ৰাৰ্থনা কৰিছিল, হ'ল সম্ভৱ হ'লে এই পিয়লা মোৰ পৰা আঁতৰাই দিয়া, কিন্তু মোৰ ইচ্ছা নহয় আপোনাৰ ইচ্ছা পূৰ্ণ হওক। নাভাবিব যে মোৰ সৈতে যুদ্ধ নহ'ব, এনেকুৱা নহ'ব বুলি মই নিজৰ ইচ্ছাৰ কাৰণে জীৱন অতিবাহিত কৰিম নে ঈশ্বৰৰ কাৰণে জীয়াই থাকিম। যীশুখ্ৰীষ্ট সেইটোৰ জীৱন অতিবাহিত কৰিছিল, কিন্তু ধন্যবাদ যে তেওঁ বুদ্ধিমান আছিল যে তেওঁ কৈছিল যে মইতো বিচাৰোঁ, এনেকুৱা ভাবোঁ, কিন্তু বিচাৰোঁ যে এইটো মোৰ ইচ্ছা পূৰ্ণ নহয় কিন্তু আপোনাৰ ইচ্ছা পূৰ্ণ হওক। সুন্দৰ উদাহৰণ, কেনে সুন্দৰ উদাহৰণ। তেওঁতো ক'লে যে মইতো বিচাৰোঁ কিন্তু আপোনাৰ ইচ্ছা পূৰ্ণ হওক। আপুনি যিটো বিচাৰে সেইটোহে অধিকৰ আৱশ্যক, মই বিচৰাটো নহয়। বাইবেলে কৈছে তেওঁৰ দ্বাৰাই তেওঁ সন্তোষ হ'ল, প্ৰভুৰ প্ৰশংসা হওক, হাল্লেলুয়া। মানে ঈশ্বৰৰ সন্তুক্তিয়াটো সম্ভৱ হয় আপুনি ক'ব পাৰে অঁ মৰিবৰ কাৰণে বহুত সহজ হয় বুলি। বাহিৰত গৈ আপোনালোকে অঁ মাইক্ৰফোন থিয় হৈ ল'ব আৰু সুধিব যে মৰিবৰ কাৰণে হয়নে জীয়াই থকাটো সহজ হয়, জীয়াই থাকিবলৈ। প্ৰভু প্ৰশংসা হওক। বুজি পাই গৈছিল, তেওঁ কৈছে যে মই মৰিবৰ কাৰণে তই প্ৰস্তুত আছোঁ। প্ৰশংসা হওক, খালে লৈ। আৰু বাইবেলে কৈছে তেওঁ মৰিও পুনৰ উঠি থৈছিল,
নিজৰ বাবে নহয় তো আমাৰ বাবে জয় সাব্যস্ত কৰিলে প্ৰভুৰ প্ৰশংসা হওক লৈ আহে ঈশ্বৰক সন্তোষ কৰাটো আৱশ্যক হয় সন্তোষ দিয়াটো যোগ্য হয় অৰ্থাৎ আন কোনো ব্যক্তি নাই যে ক'ব পাৰে যে মোৰ সন্তোষৰ সুখৰ কথা কি আৰু ওচৰত এইটো অধিকাৰ নাই হ'ব পাৰে আপোনালোকে স্বামী হয় পত্নী হয় পিতৃ মাতৃ হ'ব পাৰে কিশোৰ কিশোৰী হ'ব পাৰে কিয় নক'ব যে মোৰ সুখৰ কথাটো কি আপুনি নিজকে নিজে উন্নতি কৰিব লাগিব ঈশ্বৰে ইতিমধ্যে আপোনাৰ কাৰণে সকলোবিলাক কৰি দিছে তেওঁ জানে যে আপোনাৰ সুখৰ পৰা হয় আপোনালোকে বিচাৰিব পাৰে ক'ব পাৰে কিন্তু ঈশ্বৰে জানে যে আপোনাৰ সুখৰ পৰা আহিব হেল্ল' কিমানে আছে ইয়াত আপোনাক লাগিব পাৰে যে সুখী তাৰ পৰা আপোনালোকে পাব পাৰে বুলি আপোনাক বনাইছে আৰু ঈশ্বৰে জানে যে আপোনাক আপুনি সুখী ক'ৰ পৰা হ'ব লাগিব পাৰে যে ঈশ্বৰে আপোনাৰ বিৰুদ্ধে কাৰ্য কৰিছে তেওঁ কৰা নাই লাগিছে আপুনি তাৰ পৰা সুখ পাব বুলি কিন্তু ঈশ্বৰে জানে আপুনি সুখ ক'ৰ পৰা পাব তেওঁ হয়তো সুখৰ সুখ জানে সেইকাৰণে বহুতো লোকবিলাকে কয় যে মোৰ ওচৰত সকলোবিলাক আছে কিন্তু সুখ নাই লোকবিলাক আছে যে কয় সেইকালত যে কেতিয়া মই ডাঙৰ হ'ম কেতিয়া মই ডাঙৰ হ'ম এতিয়া তেওঁবিলাকে কয় যে মোৰ অতিবাহিত হৈ যোৱা দিনবিলাকক কোনে ঘূৰুবাই যদি দিলেহেঁতেন বিয়া কৰিবৰ কাৰণে গুচি গ'ল আৰু কয় যে অঁ কেনে বিয়া কৰি ল'লোঁ তেওঁবিলাকে নাজানে যে তেওঁবিলাকৰ সুখ ক'ত আছে তেওঁলোকে নাজানিছিলে যে তেওঁবিলাকে যিটো পাব সেইটো পাই গ'লে তেওঁ সুখী হৈ যাব বুলি প্ৰশ্ন হয় যে তেওঁবিলাকে সেইটো পাই যোৱাৰ পাছতো তেওঁবিলাকে সুখী হ'লনে তাৰ পাছতো তেওঁবিলাকে সুখী হ'লে যে অঁ মই নতুন ঘৰলৈ গুচি যাম তাত মই সুখী হ'মনে পাই যাম তেতিয়া মই সুখী হৈ যাম ঠিক আছে কিন্তু তাৰ পাছত সুখী হ'লনে পাইছেনে পোৱা নাই হয়নে বহুতো সময় তেনেকুৱা 20,000 টকাৰ আপুনি মোবাইল কিনিলে আৰু আপুনি সুখী হৈ গ'ল ওচৰত কাৰোবাৰ 40,000 আছে তেতিয়া আপোনাক লাগিছে এইটো অসাৰ হয় তেনেকুৱা হৈছেনে হৈছে হোৱা নাই হৈছে নহয় কি আছিলে যে এইটো মোৰ ভাল বস্তু আছে কিন্তু ওচৰত পিছত গম পালে যে মোতকৈ ভাল বস্তু আছে এতিয়া আপুনি নিজৰ সেই সুখটো এৰি দিলে আৰু সেইটো আনলৈ আপুনি গৈছে কিমানৰ সৈতে এনেকুৱা হৈছে তেনেকুৱা ট্ৰেইনত যেতিয়া আপুনি প্ৰথমে সোমাই গ'ল তেতিয়া আপুনি সুখী আছিল বহা দেখিলে আৰু এতিয়া আপুনি কৈছে যে মই থিয় কিয় আছোঁ আপুনি সোমাই সুখী আছিলে কেতিয়াবা এনেকুৱাতো হৈছে ট্ৰেইনত এতিয়া দুইটা ট্ৰেইন গুচি গ'ল বাছবিলাক গুচি গ'ল য'ত নেকি বহুত ভৰি আছিলে কিন্তু এনেকুৱা আছিল যে মই সোমাই যাম তো ভালে হ'ব ভিতৰত গৈ তেওঁ কৈছে অঁ বহি আছে আৰু মই থিয় আছোঁ এইটো সৰল হয় সেইটোৱে মই আপোনালোকক কৈছোঁ যে আপোনাৰ ঈশ্বৰে জানে আপোনালোক সুখী ক'ৰ পৰা হ'ব তেওঁ কৈছে যে কি কৰ মোক সুখী কৰ প্ৰভুৰ প্ৰশংসা হওক আমাৰ ভিতৰত এনে এটা প্ৰণালী আছে যেতিয়া ঈশ্বৰ সুখ সন্তোষ হৈ যায় আমি নিজে সুখী হৈ যাওঁ প্ৰভুৰ প্ৰশংসা হওক আমাৰ ভিতৰত এটা সৌন্দৰ্যতা হয় এইটো আমাৰ ভিতৰত এটা প্ৰণালী আছে কৰি যে নতুনকৈ জন্ম হোৱাবিলাক যিদৰে নেকি ঈশ্বৰ সন্তোষ হৈ যায় আমি সুখী হৈ যাওঁ সংযোগ আছে যেতিয়া নেকি ঈশ্বৰ সন্তোষ হৈ যায় সুখী হৈ যায় তেতিয়া আমিও সুখী হৈ যাওঁ তাৰ সীমা নথকা হৈ যায় তাৰ কোনো সীমা নাই আপুনি গম পাই যায় যে ঈশ্বৰ সুখী আছে তেন্তে আপুনি নিজে নিজে সুখী হৈ যায় যি সুখী যিটো নেকি সদায় থাকিব প্ৰভুৰ প্ৰশংসা হওক খালে লৈ আৰু বাকী সুখবিলাক কি হয় খন্তেকীয়া হয় অলপ সময়ৰ কাৰণে অলপ সময় থাকিব আৰু পিছত কি হৈ যাব সেইবিলাক গুচি যাব প্ৰশংসা হওক খালে লৈ সেয়ে ক্ষেত্ৰত আমি ক'লোঁ যে প্ৰথমটো কি হয় যে নিজ মোৰ বাবে ঈশ্বৰ প্ৰেমক জনা নিজকে চিনাক্ত কৰক যে যীশুখ্ৰীষ্টত কোন হয় আপোনালোক প্ৰথমবাৰ আহিছে হ'ব পাৰে আপোনালোকে আহিছে কিন্তু আজি প্ৰথমবাৰ মন দি শুনিছে এই শৃংখলাৰ বাকী বাৰ্তাবিলাকক শুনি লওক কিয়নো বহুত সহায় কৰিব প্ৰথম আমি ক'লোঁ যে নিজৰ বাবে ঈশ্বৰৰ প্ৰেমক অনুসন্ধান কৰক যে ঈশ্বৰে আপোনাক প্ৰেম কৰে সুখী হয় আপোনাক দেখি তেওঁ আপোনাক দেখি সুখী হৈছে প্ৰেমৰ ইয়াত এইটোৱে অৰ্থ হয় এইটো আপোনাক দেখি সুখী হয় তেওঁ আপোনাক দেখি উৎসাহিত হয় আপোনাক সলনি কৰিব নিবিচাৰে যিদৰে আপুনি আছে সেইদৰে আপোনাক প্ৰেম কৰিব বিচাৰে বাবে আপুনি যেনেকুৱা আছে সেইদৰে আপুনি অদ্ভুত হয়
প্ৰভু প্ৰসং খাহ খাললৈ নাভাবিব যে মই সলনি হৈ গ'লে তেওঁ অধিক সুখী হ'ব, নহয়, আপোনাৰ দ্বাৰাই প্ৰফুল্লিত আছে। প্ৰভু প্ৰসং খাহ খালে লুয়া টো আপুনি নিজকে চিনাক্ত কৰক যে খ্ৰীষ্টত আপুনি কোন হয়। তেতিয়া আছিলে আমি ক'লোঁ যে খ্ৰীষ্টত আপোনাক কি দিয়া হৈছে তাক অনুসন্ধান কৰক, কিয়নো খ্ৰীষ্টত আমাক কিবা এটা দিয়া হৈছে। সেই সকলো বস্তুবিলাকৰ পাব যিটো ইতিমধ্যে আপোনাক দিয়া হৈ গৈছে। চাওক, যদি আপোনাক দিয়া হৈছে, আপোনাৰ চাকৰি আছে, আপোনাৰ এটা ঘৰ লাগে, তেন্তে ভাবি চাওক, মই এটা সাধাৰণ পৰিস্থিতিৰ কথা কৈ আছোঁ। ভাবি চাওক, তেওঁ ঘৰটো পাবৰ কাৰণে ক'ৰ পৰা তেওঁ টকা পইচা জমা কৰিব, যিটো তেওঁৰ ব্যৱসায় আছে, চাকৰি আছে, তাৰে পৰা তেওঁ জমা কৰিব। কৈছে নে ভুল কৈছোঁ, কিমানে মোৰ কথা বুজি পাইছে? ঘৰ লাগে, তেন্তে তেওঁ টকা পইচা ক'ৰ পৰা আশা কৰিব? যিটো তেওঁৰ ওচৰত আছে, তেওঁ চাকৰিৰ বাহিৰত নাভাবিব। মোক দিয়া হৈছে, তাৰ পৰা মই সেইটো পাই ল'ম যিটো মই পাবলৈ বিচাৰিছোঁ। আপুনি জানিব লাগিব যে ঈশ্বৰে আপোনাক কি দিছে। ঈশ্বৰৰ পৰা নিবিচাৰক, প্ৰথমে আপুনি জানক যে ঈশ্বৰে আপোনাক কি দিছে। তেওঁবিলাকে বিচাৰি আছে কিন্তু জানিব নিবিচাৰে যে তেওঁবিলাকক কি দিয়া হৈছে। ঈশ্বৰৰ আগত আপোনালোকেতো খামটো খুলি লওক, এতিয়া নেকি আপুনি বিচাৰে। মই কওঁ যে বিচৰাৰ আগত আপোনালোকে জানে নে যে তেওঁ আপোনাক কি দিছে? আপুনি বিচাৰি লওক যিটো আপোনাক দিছে। হ'ব পাৰে আপোনাক সেইটো বিচাৰিবৰ কাৰণে আৱশ্যকেই নহ'ব। বিচৰাৰ আগতে আপুনি সেই তাত অধিক ধ্যান দিব যিটো নেকি ইতিমধ্যে আপোনাক দিছে। একোৱেই নাই যিটো নেকি আপোনাৰ আৱশ্যক হয় আৰু বিচৰাৰ আগতে আপোনাক ঈশ্বৰক দিয়া নাই। লাগিব পাৰে যে মোক দিয়া নাই, আৰু এইটো কাৰণ হয় যে আপুনি বিচাৰিব লাগে দিবৰ কাৰণে। এইবিলাক ইতিমধ্যে তাত আছে, ইতিমধ্যে তাতে আছে। সেইজন হয় যিজন নেকি আপোনাৰ জন্ম হ'ল তাতে আপোনাক কি কৰিব লাগে বুলি। জন্ম হোৱাৰ আগতে, হাজাৰ বছৰ আগতে, লাখ বছৰ আগতে আপোনাৰ বিষয়ে জানে যে আপোনাক কি লাগে। বছৰৰ আগতে যিটো আপোনাৰ আৱশ্যক আছিলে তাক সেই তেওঁ প্ৰস্তুত কৰি ৰাখিছে। আপোনাক অহাকালি লাগে সেইটো আপোনাৰ লাখ লাখ বছৰ আগতেই দিছে। কথাষাৰ জানে, এতিয়া কওক যে বিচৰাটো ভাল হয়নে জনাটো ভাল হয় যে প্ৰভু অহাকালি যিটো মোক লাগে সেইটো মই পাই যাম। প্ৰথমতে জানি লওক যে কেনেকৈ ঈশ্বৰ হয় যে নাজানে যে আপোনাক কি লাগে বুলি। তেওঁ জানে যে মই এই বস্তুটো লাগে, তেন্তে কিয় দিয়া নাই? আপোনাক লাগে যে মোক এইটো লাগে বিচাৰিছে, তেন্তে আপুনি অলপহে জানে। আপোনাক লাগে যে এইটো আপোনাক আৱশ্যক হয়, তেন্তে ঈশ্বৰে নাজানে নেকি যে আপোনাক কি লাগে বুলি, যিজনে নেকি আপোনাক বনাইছে। সন্তানবিলাক আছে যিবিলাকে জানে যে তেওঁবিলাক কি লাগে বুলি। যেতিয়া জন্ম হৈছিলে আপোনালোকে জানিছিলে নে যে কি লাগে বুলি? আপোনালোকে জানে নে যে ব্ৰাছ লাগে, জোতা লাগে, কাপোৰ লাগে? আপোনালোকে জানে নে? গম পাই যে এইটো জোতা কয়, কাপোৰ কয় বুলি। আপুনি দুদিনা কাপোৰে ঘূৰি ফুৰিছিলে, লোকবিলাকে পিন্ধাই দিলে, আপুনি ফালে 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 গুচি গৈছিলে, অবিহনত ৰাস্তাটো গুচি গৈছিল। আৰু যি নেকি ঘৰত আলহী আহিবলৈ আছে, ভাল কাপোৰ পিন্ধাই দিয়ে, তো কয় যে আপুনি সকলো কাপোৰবিলাক খুলি আগলৈ ওলাই যায়। চাওক, আপোনাৰ কাৰণে একো পাৰ্থক্যই নহয়। শিকাই দিলে যে কাপোৰ আৱশ্যক হয়, নহ'লে তো আপোনাৰ কাপোৰৰ অবিহনে আছিলে। প্ৰভুৰ প্ৰশংসা হওক, আছিলে নে নাই? আপোনাক বিচনা লাগে, সেই সময়তে মাটিৰ বাহিৰে তাতকৈ অধিক কোনো পচন্দ নাছিল। বাৰে বাৰে আপোনাক মাটিৰ পৰা উঠাই আনিবলগীয়া হৈছিল। কেতিয়াবা এনেকুৱা হৈছে না আপোনালোকৰ সৈতে? কিমান সৈতে এনেকুৱা হৈছে? আৰু অধিক মাটি খাইছিলে, সকলো বেলাগ বেয়াবিলাক মুখতে গৈছিল। কি জানিছিলে যে ভাল বস্তু? সকলো বেয়া বস্তুবিলাকে আপুনি ভাল পাইছিলে। হয়তো এনেকুৱা হৈছে, তেওঁবিলাক আজিতো ডাঙৰ দীঘল হৈ গ'ল, কিন্তু সেই বেয়া বস্তুবিলাককে বিচাৰে। লওক, ঈশ্বৰে আপোনালোকক কি দিছে? জানক, জানক যে ঈশ্বৰে আপোনাক কি দিছে। ঈশ্বৰৰ আগত জানক, সময় উলিয়াই লওক। এইবিলাক কয় মোৰ সময়ত এইটো সময় নাই, ওলোটা হ'ব লাগে জীৱনত। এইটো কাৰ্য কৰাৰ পাছত যিটো সময় হয় তেতিয়া আপোনাৰ জীৱন অতিবাহিত কৰক। জানো মই কি কৈ আছোঁ, এনেকুৱা নক'ব যে মোৰ জীৱন অতিবাহিত কৰাৰ পাছত মই ঈশ্বৰৰ কাৰ্য কৰিম বুলি।
পুরোটা জীবন যাপন করি আছে আপনি এনেকা জীবন যাপন করিব লাগিব যে নেকি যেটো সময় মই পাইছো হেইটো সময় ঈশ্বৰৰ কাৰ্য কৰিম আৰু যেটো বাকী থাকিব তাত মোৰ জীৱন অতিবাহিত কৰিম কিমানে কথাখাৰ জানে কিমানে এনেকা জীৱন অতিবাহিত কৰিছে জীৱন যাপন নকৰক ইয়াক আমি কি কওঁ মাটি বুলি কওঁ কিয়নো আপুনি সিও হয়তো আপুনি কি কৰিছে মাটি খাই আছে ঘৰৰ কাম হয় এইটো হয় এইটো হয় সেইবিলাকক চোৱা সেইটো হোৱা সেইটো হোৱা কোনেও জানে যে অলপ যদি পৰিশ্ৰম কৰিলে সেই তাত কিমান সময় লাগিব বুলি মাটি নাখাওঁ যে মই নিজৰ জীৱন অতিবাহিত কৰিছোঁ তো সময় পালে মই ঈশ্বৰৰ কাৰ্য কৰিম বুলি আপুনি ওলোটা জীৱন যাপন কৰি আছে জীৱন যাপন কৰক সেইটো কি হয় যিটো নেকি ঈশ্বৰে কৰিবৰ কাৰণে আপোনাক মাতিছে ইয়াৰে পৰা অনুসন্ধান কৰক যে খ্ৰীষ্টত আপুনি কি কৰিব লাগে প্ৰভুৰ প্ৰশংসা হওক চতুৰ্থ কথা কি হয় জানি লওক যে ঈশ্বৰে খ্ৰীষ্টত আপোনাক কি কৰাটো বিচাৰে গুৰুত্বপূৰ্ণ প্ৰথমে আমি ক'লোঁ নিজৰ বাবে ঈশ্বৰৰ প্ৰেমক অনুসন্ধান কৰক আমি ক'লোঁ যে খ্ৰীষ্টত আপুনি কোন হয় তাক অনুসন্ধান কৰক এতিয়া ক'লোঁ যে আমি খ্ৰীষ্টত আপোনাক কি দিয়া হৈছে তাক জানক হয় যে খ্ৰীষ্টত আপোনাক কি আশা কৰা হয় ঈশ্বৰে এইদৰে কি কৰে শিৱ যে ঈশ্বৰে আপোনাক প্ৰেম কৰে প্ৰভুৰ প্ৰশংসা হওক কওক যে ঈশ্বৰে মোক প্ৰেম কৰে তেওঁ মোৰ পৰা সুখী হৈছে যীশুখ্ৰীষ্ট তেওঁৰ ঈশ্বৰৰ ইচ্ছা পূৰ্ণ কৰাৰ দ্বাৰাই সুখী আছিল আৰু কৈছে যে মই এইবাবে আহিলোঁ যাতে মই মৰিব পাৰোঁ সুখী আছিলে তো আপোনালোকে গম পাই যাব যে মোক কিহৰ কাৰণে কি আশা কৰা হৈছে তেন্তে আপুনি সুখী হৈ সেইবিলাক পৰিপূৰ্ণ কৰিব প্ৰভুৰ প্ৰশংসা হওক ক ঈশ্বৰৰ আশা সুখেৰে পৰিপূৰ্ণ কৰক হৈছে যে ঈশ্বৰে আপোনাৰ পৰা কি বিচাৰে আৰু কেনেধৰণৰ ব্যক্তি হৈ যায় জানেনে ঈশ্বৰৰ দিমাগত আপোনালোকৰ চিত্ৰটো আছে আপুনি কেনেধৰণৰ ব্যক্তি হৈ যায় তেওঁ আপোনাক বনাইছে ওচৰত এটা চিত্ৰ আছে যে আপুনি কি হৈ যাব লাগে বুলি চিত্ৰ তেওঁ কি আছে যে আপুনি কি হৈ যাব লাগিব সকলোতকৈ প্ৰথম কথা হৈছে আপুনি হৈ যাব লাগিব যে আত্মিক বিবেকৰ হৈ যাওক প্ৰভুৰ প্ৰশংসা হওক এটা কথা মই ক'ম ঠিক আছে প্ৰথম কি প্ৰথম আপুনি আত্মিক বিবেক হৈ যাওক ঈশ্বৰৰ ইচ্ছা হয় যে আপুনি কেনেধৰণৰ ব্যক্তি হয় ঈশ্বৰৰ ইচ্ছা আছে যিদিনে পিতৃ মাতৃয়ে কয় যে মোৰ সন্তান ডক্টৰ হৈ যাওক ইঞ্জিনিয়াৰ হৈ যাওক উকিল হৈ যাওক ঠিক সেইদৰে ঈশ্বৰেও বিচাৰে যে তেওঁৰ সন্তানবিলাক কি হৈ যাওক আত্মিক হৈ যাওক বুলি বিচাৰে যে আপোনাৰ আত্মিক বিবেকৰ হৈ যাওক বুলি মিয়া আঠ অধ্যায় ছয় পদ কাৰণ মাংসৰ ভাৱ মৃত্যু কিন্তু আত্মাৰ ভাৱ জীৱন আৰু শান্তি হিন্দীত আছে তাৰপিছত ইংৰাজীত আছে আত্মিক বিবেকত মন লগোৱাটো জীৱন আৰু শান্তি আছে তেওঁ আপোনাৰ জীৱন আৰু শান্তি দিছে যে কথা আমি পঢ়িছিলোঁ যে ঈশ্বৰে আমাক জীৱনৰ শান্তি দিছে আমি পঢ়িছিলোঁ মনত আছে আপোনালোকৰ মনত আছে ঈশ্বৰে আমাক কি দিছে অনন্ত জীৱন কি দিছে জানে যদি আপুনি তেওঁৰ লাভ উঠাব বিচাৰে তেন্তে আপুনি আত্মিক বিবেকৰ হ'ব লাগিব বুলি শৰীৰত ভাৱ মৃত্যু হয় আত্মাৰ ভাৱ জীৱন আৰু শান্তি হয় মই আপোনালোকে ইতিমধ্যে কৈছোঁ যে এনেকৈ আপুনি ঈশ্বৰক প্ৰফুল্লিত কৰিব তেতিয়া আপুনি সুখী হৈ যাব তাতে কি আছে জীৱন আৰু শান্তি আছে শান্তি যিটো সন্তুষ্টি আপুনি বিচাৰিছে সেইটো ক'ত আছে ঈশ্বৰত আছে বস্তু আপুনি আন ক'ৰ পৰা নাপাব প্ৰশংসা হওক ইয়াৰ কোনো বিকল্প নাই জনক কওক যে ইয়াৰ কোনো বিকল্প নাই ইটাল বনাবৰ কাৰণে বহুতো সামগ্ৰী আছে আপুনি ইটাৰ বনাব পৰাব পাৰে ইটাৰ পৰা মৰাব পাৰে ইটাৰ পৰা বনাব পাৰে লাখটিৰ পৰা বনাব পাৰে বহুতো সামগ্ৰীবিলাক আছে শান্তি সেইটো ক'ৰ কেনেকুৱা পায় যেতিয়া নেকি আপুনি কি হৈ যায় আত্মিক বিবেকৰ হৈ যায় তাৰ আৰু কোনো বিকল্প নাই কোনো বিকল্প নাই লাগিছে যে এই শান্তি আৰু ক'ৰবাৰ পৰা পাই যাম নহয় আপুনি নাপাব এইবিলাক কি কৈছে আৰু কি কৈছে যে আত্মিক বিবেকৰ হৈ যাওক বুলি আত্মিক বিবেক হৈ যাওক বুলি আহক আমি টিডিপিৰ পৰা আমি চাওঁ মাংসৰ ভাৱত কি আছে মৃত্যু আছে কিন্তু আত্মাৰ ভাৱত কি আছে জীৱন আৰু শান্তি আছে
মাংসর ভাব যে মৃত্যু আছে কিন্তু যে আত্মা ঈশ্বরের দ্বারা নিয়ন্ত্রিত হয় তাতে জীবন আর শান্তি আছে, প্রভুর প্রশংসা হোক। যে ভাবনা ঈশ্বরের আত্মার দ্বারা যে চলে সেইদরে শান্তি আর জীবন পায়। ভাবিস তো লিখা আছে জীবন আপনি বিচারছে, শান্তি বিচারছে, অ মোর জীবনটা দীঘল হয়ে যাক বলে রোগী নহ, মোর ঘর শান্তি হোক। কেতিয়া হব? যেতিয়া আপনার বিবেক আত্মিক হয়ে যাব। তো ঈশ্বরে বিচারে যে আপনি কেনকা হয়ে যায় আত্মিক বিবেকর হয়ে যাওক বলে আপনি নিজকে নিজে ভাবিব, তো আপনি কব পারিব যে মই বিবেকর হও বলে বিবেকর হয়ে যাওক বলে। আপনি শরীরের ইচ্ছাবিলাক পরিপূর্ণ করিবর কারণে চেষ্টা করা নাই, তার ইচ্ছা পরিপূর্ণ করিবর কারণে চেষ্টা করেছে ঈশ্বরের আত্মা, প্রশংসা হোক। আর দ্বিতীয়টো ইফিসিয়া 6:10 এইভাবে প্রভু তার শক্তি পরাক্রমত বলবন্ত হওয়া এইটো ঈশ্বরের দ্বিতীয় ইচ্ছা হয়। আপনি প্রভু তার শক্তির পরাক্রম বলবন্ত হয়ে যাও কই বুঝিবর কারণে টিপিসির পর আমি পড়ি লো প্রিয় বিলা সকল মহত্বপূর্ণ বিলা শেষর কারণে মই বসায় রাখিছো। চাইছে নে মোর হয়তো কিমানে আছে বাইকই কি কইছে প্রিয়বিলাক, এই সকলবিলাক মই শেষর কারণে বসায় রাখিছো। আন্তরিক রূপে আপনারে পরাক্রম পরিপূর্ণ হয়ে যাও প্রভু খ্রিস্টর হইতে, তোমালোকর একতার হইতে কইছে যে ঐশ্বরী পরাক্রমে পরিপূর্ণ হয়ে যাওক বলে। খ্রিস্টর হইতে তোমালোকর একতার হইতে আপনি আপনালোক যীশু খ্রিস্টর হইতে এক হয় কার্য কি হয় যে সেই পরাক্রমে আপনাদের জীবন অতিবাহিত করব লাগে। আপনার শিশু আসিল আপনি কার পয়সার জীবন অতিবাহিত করেছিল পিতৃর পরা, এতে আপনি নিজের পয়সা উপার্জন করবর কারণে চিন্তা করা নাছিল, ভাবিছিল নাকি কোনোবাই ঘরের লোকবিলাকর পয়সার পরা কি কইছে তোমালোকে কেনক জীবন অতিবাহিত করব লাগে খ্রিস্টর পরাক্রম নকব যে মনুষ্য হ মোর দ্বারাই নহব বলে কোয়া নাই যে আপনার নিজের সামর্থ্যে নিজের জীবন অতিবাহিত করক বলে। কোয়া হয়েছে যে খ্রিস্টর পরাক্রম দ্বারা জীবন অতিবাহিত করক বলে কোয়া হয়েছে সামর্থ্যর আপনাদের লাভ উঠাও, যদি আপনাদের ভাগরি গৈছিলে সেটা তার লাভ উঠাও আপনার এইটুপুর মোর দ্বারা আর নহব। আপনি কয় পবিত্র আত্মা আপনি মোর সামর্থ্য হয় যীশু খ্রিস্টর নামত প্রভু প্রশংসা হোক, অকস্মাতে আপনি কি হয়ে যাব আপনার ভাগর গুছি যাব। কইছে যে আপনি নিজের সামর্থ্যে নহয় খ্রিস্টর সামর্থ্যে জীবন অতিবাহিত কর, তোমালোকে খ্রিস্টর হইতে এক হওয়া। তাতে তো লিখা আছে যে ঐশ্বরিকভাবে পরাক্রম হওয়া হয় না, যেনেকা ভিটামিন ডি খোৱাৰ নিচিনা হয় আয়োডিন খোৱা, যিটো নেকি আমি কওঁ আয়োডাইজ সল্ট বুলি কওঁ, নিমখটো কি আছে তাত পরিপূর্ণ হয়ে আসছে, পরিপূর্ণ আছে আয়োডিনেরে। কইছে যে সেইদরে খ্রিস্টত আমার জীবনটা কেন করব লাগে খ্রিস্টরে পরিপূর্ণ করে অতিবাহিত করব লাগে প্রভুর প্রশংসা হোক। এনেকা নকব যে আমার সামর্থ্য কেতিয়া হব বলে, এইটাই কইছে যে নিজের সামর্থ্যে জীবন অতিবাহিত নকর, সামর্থ্যে জীবন অতিবাহিত করব লাগে খ্রিস্টর সামর্থ্যে। অভিযোগ নকরিব যে আয় আমার দ্বারা নহব, তেমন কইছে নহয় জানে যে আপনি যদি নিজের শরীরে কার্য করব করব নিব, তো বিচারে যে আপনি সেই খ্রিস্টর সামর্থ্যে জীবন অতিবাহিত কর। ওসর থাকা জন কোক যে খ্রিস্টর সামর্থ্যে সে আপনার লোক বিজয় হয়ে থাক, যিনি কি ঐশ্বরিক আশ্চর্যকর পরাক্রমে পরিপূর্ণ হয়ে থাক, যেটু নাকি আপনার প্রবাহিত হয়ে আছে প্রভু প্রশংসা হোক। কোক বিজয় হয়ে ঠিয় হয়ে থাক, বিজয় হয়ে ঠিয় হয়ে থাক, বিজয় হয়ে ঠিয় থাক, বিজয় হয়ে ঠিয় থাক। কার পরাক্রমে ঠিয় হয়ে থাকিব লাগে ঈশ্বরের আশ্চর্যকর সামর্থ্যর দ্বারা নাকি আপনার ভিতরত কার্য করে। কইছে যে বিজয় হয়ে ঠিয় হয়ে থাক, ভয় খাই পলাই না যাব, না মানিব, বিজয় হয়ে ঠিয় থাক, প্রভুর প্রশংসা হোক, বিজয় হয়ে ঠিয় থাক, বিজয় হয়ে ঠিয় থাকক বলে কোক। বিজয় হয়ে ঠিয় থাকিব লাগে কিয়নো যেটো বল আপনার ভিতরত আছে সেই খ্রিস্টর আশ্চর্যকর শক্তি আপনার সামর্থ্য তাত আছে,
মহান সামর্ত আছে এইযে যে আপনার পৰা ঈশ্বৰে বিচাৰে আপুনি পলাই যাব নোৱাৰে আপুনি হাৰ মানিব নোৱাৰে নিজক নিজে সৰু মনি মানি ল'ব নোৱাৰে এইটো ক'ব নোৱাৰে যে এইটো নহ'ব বুলি অসম্ভৱ হয় নহয় নহয় নহ'ব বুলি এই সকলোবিলাক আপুনি এৰিব লাগিব এই সকলোবিলাক আপুনি পাছত এৰি থৈ যাব লাগিব আপুনি খ্ৰীষ্টৰ সামৰ্থৰে জীৱন অতিবাহিত কৰিবলৈ শিকিব লাগিব কিয়নো মনুষ্যৰ সামৰ্থই পৰাস্ত হৈ যাব তেওঁ কৈছে যে আপুনি খ্ৰীষ্টৰ সামৰ্থৰে জীৱন অতিবাহিত কৰক প্ৰভুৰ প্ৰশংসা হওক লৈয়া ওচৰত থকাজনক কওক যে খ্ৰীষ্টৰ সামৰ্থৰে জীৱন অতিবাহিত কৰক খ্ৰীষ্টৰ জীৱনৰ সামৰ্থৰ সৈতে জীৱন অতিবাহিত কৰক শুনিছে আপোনালোক কওক যে খ্ৰীষ্টৰ সামৰ্থৰে জীৱন অতিবাহিত কৰক ঋতুবদায়ক চৌবিছ অধ্যায় দহ পদ সংকটৰ কালত তোমাৰ যদি হাঁহ নাইকিয়া হয় তেন্তে তোমাৰ বল কম সময়ত বহুতে কয় যে অ বহুত সমস্যাবিলাক আছে অ সাহসে হোৱা নাই নহয় এইটোৱেতো যি কৈছে এইটো নকৰিব নহয় অ পাষ্টৰ মই বহুত সমস্যাত আছোঁ পাষ্টৰ মই মৰি যাওঁ থাকিলে মৰি যাওঁ মই ছুটি লাগিব মই কওঁ এইটো কোনটো সামৰ্থ আপোনাৰ তাত আছে কিয়নো এইটো বহুত আমাৰ ওপৰত দাবী আছে এইটো দাবী কিয় নহ'ব কিয়নো এইটো দাবী আমাৰ নহয় এইটো কাৰ হয় চৈতানৰ হয় প্ৰশংসা হওক খ্ৰীষ্টই সামৰ্থ দিয়ে আৰু চৈতানে দাবী দিয়ে চকাজনক খ্ৰীষ্টই সামৰ্থ দিয়ে চৈতানে দাবী দিয়ে খ্ৰীষ্টই কি হয় দাবী নিদিয়ে আমি দাবী নিদিওঁ এইটো খ্ৰীষ্টৰ সৈতে কি আছে সামৰ্থ আছে আমাৰ পঢ়িলোঁ নহয় খ্ৰীষ্টৰ সৈতে কি আছে দাবী আছে নে সামৰ্থ আছে সামৰ্থ দাবী যে ক'ৰ পৰা আপুনি সাঙুৰি লৈ আহিছে নাজানো প্ৰভুৰ প্ৰশংসা হওক খ্ৰীষ্টৰ নহয় খ্ৰীষ্টইতো সামৰ্থ দিয়ে কেনেকৈ মই বাইবলত গম পাওঁ জানো প্ৰভুৰ প্ৰশংসা হওক যদি তেনেকৈ সংকটৰ কালত তোমাৰ যদি হাঁহ নাইকিয়া হয় সংকটৰ কালত তেন্তে কি হয় বল কি আছে বহুত কম আছে বহুত কম আৰু এইকাৰণে তেওঁ কি কৈ আছে যে খ্ৰীষ্টৰ সামৰ্থৰে জীৱন অতিবাহিত কৰক প্ৰভুৰ প্ৰশংসা হওক কি ক'লে ঈশ্বৰে কি আশা কৰে আত্মিক বিবেক হৈ যাওক আৰু দ্বিতীয়টো কি হয় খ্ৰীষ্ট কাৰ সামৰ্থৰে জীৱন অতিবাহিত কৰক কাৰ সামৰ্থৰে জীৱন অতিবাহিত কৰক তৃতীয়টো হৈছে আপুনি তোৰ সাক্ষ্য হৈ যাওক আমি যাওঁ মতে চৌবিছ হাজাৰ চৌধ্য পদ আৰু সকলো জাতিলৈ সাক্ষ্য হ'বলৈ ৰাইজৰ এই শুভবাৰ্তা গোটেই জগততে ঘোষণা কৰা হ'ব তেতিয়াহে শেষ হ'ব সকলো জাতিলৈ সাক্ষ্য হওক তেতিয়াহে শেষ হ'ব ঈশ্বৰে আপোনাৰ পৰা মোৰ পৰা আশা কৰিছে কি আশা কৰিছে যে আমি সাক্ষ্য হৈ যাওঁ এইটো যি হয় আমাৰ কাম হয় পাচনি কৰ্ম একৈ আঠ পদ তেতিয়া পবিত্ৰ আত্মা তোমালোকৰ ওপৰত আহিব তোমালোকে শক্তি পাবা আৰু জেৰুচালেম যিহুদিয়া আৰু সমৰীয়া আদি কৰি পৃথিৱীৰ শেষলৈকে তোমালোকে কি হ'বা মোৰ সাক্ষ্য হ'বা যি ঈশ্বৰৰ আশা হয় আপোনাৰ পৰা আপুনি কি হৈ যাওক তেওঁৰ সাক্ষ্য হৈ যাওক তাত লিখা আছে যেতিয়া তোমালোকৰ ওপৰলৈ পবিত্ৰ আত্মা আহিব তেতিয়া তোমালোকে শক্তি পাবা আৰু জেৰুচালেম আদি কৰি গোটেই যিহুদিয়া আৰু সমৰীয়া দেশত আৰু পৃথিৱীৰ সীমালৈকে তোমালোকে মোৰ সাক্ষী হ'বা কৈ আছে যে আমাৰ পৰা তেওঁৰ কি আশা আছে তেওঁৰ সাক্ষ্য হয় তেওঁ কৈছে যে মোৰ সাক্ষী বুলি কিমান আছে চৈতানৰ সাক্ষী যে কয় যে চাওক মোৰ পেটত কিমান বিষ আছে ছয়জনৰ সাক্ষী হয় আমি বহুত দৰিদ্ৰ জীৱন অতিবাহিত কৰি আছোঁ এইটো ছয়জনৰ সাক্ষ্য হয় আপোনাক ঈশ্বৰৰ সাক্ষ্য হ'বৰ কাৰণে আহ্বান কৰা হৈছে ছয়জনৰ নহয় আপোনাৰ সমস্যাৰ ঢোল কোবাই ফুৰিব নালাগে প্ৰশংসা হওক ঈশ্বৰে আপোনাক এইবাবে আহ্বান কৰা নাই কি হ'ব লাগিব তেওঁৰ সাক্ষ্য হ'বলৈ কওক যে ঈশ্বৰৰ সাক্ষ্য হ'বলৈ কাৰ সাক্ষ্য হ'বলৈ ঈশ্বৰে সাক্ষত আৰু কি হয় তেওঁ আপোনাক ভাল সাক্ষত দিছে চৈতানৰ সাক্ষৰ দ্বাৰা ঘূৰি ফুৰিব নোৱাৰে চলো আমি মৰি গৈ আছোঁ অঁ আমাৰ একো খাবলৈ নাই এইটো কোনটো সাক্ষ্য হয় কোনটো সাক্ষ্য হয় আপুনি ক'ব নোৱাৰে যে অশুভবাৰ্তা আপুনি শুনাব নাজানে বুলি শুনাবই লাগিব তেওঁৰ আশা হয় আমাৰ পৰা যে যেতিয়া পবিত্ৰ আত্মা আহিব তোমালোকে শক্তি পাব আৰু জেৰুচালেম আদি কৰি গোটেই যিহুদিয়া আৰু সমৰীয়া দেশত আৰু পৃথিৱীৰ সীমালৈকে তোমালোকে মোৰ সাক্ষী হ'বা খ্ৰীষ্টানে ক'ব নোৱাৰে যে মই খ্ৰীষ্টৰ সুবাৰ্তা নুশুনাম বুলি আমি স্কুলত শুনাব নোৱাৰোঁ মই কলেজত শুনাব নোৱাৰোঁ বুলি চুবুৰীয়াত শুনাব নোৱাৰোঁ বুলি কোনে ক'লে এইটো নোৱাৰোঁ বুলি এইটো ঈশ্বৰে আপোনাৰ পৰা আশা কৰে
যতে যায় তেও কি বিচারে তাতে যে তেওঁৰ সাক্ষ্য দিয়ক বুলি জীৱন যি আছে আপুনি অতিবাহিত কৰিব লাগিব প্ৰভুৰ প্ৰশংসা হওক ওচৰত থকা জনক খ্ৰীষ্টৰ সাক্ষী কাৰ সাক্ষী বহুতে লোকবিলাকে এইটো নাজানে পিতৃ মাতৃও নাছিলে তেওঁ সন্তানবিলাকো কেতিয়াও সাক্ষী হোৱা নাছিলে পিতৃ মাতৃ হয় তেন্তে আপোনালোকে ধ্যান দিয়ক নহ'লে আপোনাৰ সন্তানবিলাক নাস্তিক হৈ যাব সন্তান সন্ততি হৈ যাব তেন্তে সেয়ে আপুনি সাক্ষ্য হ'ব লাগিব থকাজনক কওক যে আপুনি সাক্ষ্য হ'ব লাগিব কিয়নো আপুনি সাক্ষী হয় প্ৰভুৰ প্ৰশংসা হওক যে ঈশ্বৰে আমাক সাক্ষী বনাইছে সকলো কাৰ্যতে আপুনি কি কৰে সাক্ষ্য দিয়ে লোকবিলাকক চাবলৈ দিয়ক যে আপুনি গীৰ্জালৈ যায় আপুনি কয় যে মোৰ চুবুৰীয়াবিলাক নাহে তো আপুনি গীৰ্জা যোৱাৰ সময়ত আপুনি কিমান সুখী হয় প্ৰশংসা হওক কিছুমানে এইদৰে গীৰ্জালৈ যায় তেওঁলোকে কয় যে হয় আমি আহি গ'লোঁ এইটো যি সাক্ষ্য হয় যদি আপুনি ঘূৰি আহে কোকা কোলা আমেৰিকাৰ সকলোতকৈ ডাঙৰ কোকা কোলা যি তেওঁ আছিলে তেওঁ লাখ লাখ বেচিলে কলাক বিস্তাৰ কৰিবলৈ আছিলে মিডিল ইষ্টত যিটো নেকি য'ত নেকি উৰ্দুবিলাক কয় তাত পঠালে যে কৈছে যে আমাৰ ইয়াততো বহুত বেচিলা আমেৰিকাত লাখ লাখ বেচিলা তাত তাত গুচি যোৱা আৰু তাত বিক্ৰী কৰা ছমাহত তেওঁ দুটা বটলো বিক্ৰী কৰিব নোৱাৰিলে দুইটা বটলো বিক্ৰী কৰিব নোৱাৰিলে দুইটা বট আৰু তেওঁক মাটি ঘূৰি মাতি পঠালে আৰু ক'লে এটা শিশুক পঠাই ক'লে এমাহত তেওঁ এক লাখ বটল বিক্ৰী কৰি দিলে এক লাখ বটল বিক্ৰী কৰি দিলে ইয়াত সমস্যাটো কি আছিল সমস্যাটো কি আছিলে যে ইংৰাজী পঢ়ে বাওঁৰ পৰা সোঁফালে আৰু উৰ্দু পঢ়া হয় সোঁৰ পৰা বাওঁফালে এই কথাষাৰ জানে যে প্ৰথম মানুহজন গৈছিল তেওঁ এনেকুৱা লগাইছিলে যে মানুহজন যায় খায় আৰু থিয় হয় এনেকুৱা লগাইছিল মানে বুজি পাইছে হয় ঠিক আছে হেল্ল' হেল্ল' এতিয়া মই তিনিজনক মাতি লৈছোঁ চাই এতিয়া জাগি যাব নিৰ্মল ইয়ালৈ আহি যোৱা ইয়ালৈ আহি যোৱা ইয়াত এনেকুৱা হয় যি নেকি তাৰপিছত এইটো কাষতে এনেকুৱা আপুনি ৰাস্তাত গৈ আছে আৰু এক দুই তিনি এনেকুৱা যি লাগি আছিলে ইয়াত এনেকুৱা হয় এনেকুৱা হয় প্ৰথম এইটো লগাইছে এটা তাত এজন মানুহে কেনেকৈ কৰিছে এনেকুৱা কৰি এইটো দ্বিতীয়ত তেওঁ এই যে দৰে কি কৰিছে কোকাকোলা কি কৰিছে পান কৰি আছে আৰু তৃতীয়টোত কি এনেকুৱা এনেকুৱা আছিলে ঠিক আছে তো সেইদৰে তেওঁ এটাও বটল বিক্ৰী হোৱা নাছিলে অনুসাৰে সেইটো ঠিকেই কৈছিলে যে এজন মানুহ যি ভাগৰি আছিল তেওঁ এইটো কি পান কৰিছে কি হৈ গ'ল যে তেওঁবিলাকে কেনেকৈ পঢ়ে ওলোটা পঢ়ি আছিলে কৰ্মতে কি হ'ল এজন মানুহ ভাল মানুহ আছিলে পান কৰাৰ পাছত এনেকুৱা হৈ গ'ল প্ৰশংসা হওক ধন্যবাদ শুনিছে আপোনালোক এজনক কওক সাক্ষী সাক্ষী বুজি পাইছে তো বুজি পাইছে যেতিয়া আপুনি গীৰ্জালৈ যায় তেন্তে আপুনি গীৰ্জালৈ যায় থকাজনতে ক'ব ইয়াতো আমি নাযাম বুলি প্ৰশংসা হওক খালে লুয়া কওক যে সাক্ষী মনত থাকিব কি তো সেয়ে সুখীটো থাকিব লাগিব আপুনি ঘৰত চিঞৰিছে যে মামি মই গীৰ্জালৈ যাম তেওঁ ক'ব যে গীৰ্জালৈ গ'লে তুমি মৰি যাব তেতিয়াই এনেকুৱা এনেকুৱা শুনিছে আৰু পিছত ক'ব যে আমাৰ গীৰ্জাত এতিয়া হিলিঙৰ সেৱা আছে আহি যাওক যোৱাৰ কাৰণে তুমি তোমাৰ নিজৰ জীয়েকক পিতা আহি সেইটো সাক্ষী সাক্ষ্যটো আৱশ্যক আছে আৰু সেয়ে ওচৰত থকাজনক কওক যে এইটো ভাল সাক্ষী হওক ভাল সাক্ষী হওক ভাল সাক্ষী হওক ভাল সাক্ষী হওক ঠিক আছে প্ৰশংসা হওক খালে লুয়া পাঁচ যিটো শেষ হয় অনুসন্ধান কৰক যে সেই আশাটো কেনেকৈ পৰিপূৰ্ণ কৰা হয় আপোনালোকে আশাটো কৈ দিলোঁ আশাটো কি হয় আত্মিক বিবেকৰ বিষয়ে দ্বিতীয় আশা কি আছিলে খ্ৰীষ্টৰ সামৰ্থ্যৰে জীৱন অতিবাহিত কৰা দ্বিতীয় আশাটো কি আছিলে তেওঁৰ সাক্ষী হওক এইটো কি হয় ঈশ্বৰৰ আশা হয় আপোনাৰ কাৰ্য কি হৈছে যে এই আশাটো কেনেকৈ মই পৰিপূৰ্ণ কৰিম কথা যে মই সোনকালে সোনকালে মই কৈ দিম যিটো পৰৱৰ্তীবাৰ আহিলে মই বুজাই দিম সকলো প্ৰথমতে যিটো আশা নেকি আপুনি পৰিপূৰ্ণ কৰিব বিচাৰিছে কোনটো আশা আশা প্ৰথম কোনটো হয় আত্মিক বিবেক দ্বিতীয়টো কি হয় খ্ৰীষ্টৰ সামৰ্থৰে জীৱন অতিবাহিত কৰা তৃতীয়টো সাক্ষী আৰু আশাটোক পৰিপূৰ্ণ কৰিবৰ কাৰণে আপুনি মাত্ৰ চাৰিটা কাৰ্য কৰিব লাগিব প্ৰথমে প্ৰাৰ্থনা বেলেগ কৈছে লোকে লিখা ওঠৰ প্ৰথম পদ
সদায় প্ৰাৰ্থনা কৰিব লাগিব, প্ৰাৰ্থনা কেতিয়াও নহ'ব। আপোনাৰ কাৰ্য কি হয়? সদায় প্ৰাৰ্থনা কৰা, হাৰ মানিব নালাগিব, মনত ৰাখিব যে তেওঁ আপোনাক কি হোৱাটো বিচাৰে, আত্মবিবেক থকাটো বিচাৰে যে তেওঁ সামৰ্থৰে আপুনি জীৱন অতিবাহিত কৰক, তেওঁ বিচাৰে যে আপুনি তেওঁৰ সাক্ষী হওক। সেই তেতিয়ালৈকে সম্ভৱ নহ'ব যেতিয়ালৈকে প্ৰাৰ্থনা আপোনাৰ সকলো হৈ নাযায়। প্ৰাৰ্থনা সেই তেতিয়া নকৰে যেতিয়া আপুনি এনেকৈ সংকটত আছে, সেই সময়ত প্ৰাৰ্থনা কাৰ্যও নকৰে। এইবিলাকে ভাবে যে সংকটৰ সময়ত যদি প্ৰাৰ্থনা কৰিম উত্তৰ সোনকালে আহিব, শীঘ্ৰে আহিব, নহয়, নাহিব। কিয়নো সংকটত ইতিমধ্যে সকলো ভয় আপোনালৈ প্ৰৱেশ কৰিছে। কাৰ্য কৰিবৰ কাৰণে কি লাগে? বিশ্বাস লাগে। কিমান লোকে নেকি যে স্কুলৰ শ্ৰেণীত পঢ়া লিখা কৰিছে, কেতিয়াবা এনেকুৱা হৈছেনে নেকি যে এনে এটা বিষয় আছিল যিটো আপুনি সেইটো পঢ়া নাই, পৰীক্ষা আহি গ'ল যাৰ আপুনি কয় পঢ়িম, কিবা এটা বুজি পাইছে, কিমানে বুজি পাইছে, মই কি কৈছোঁ, কিবা এটা বুজি পাইছেনে? কি আছে তাত? প্ৰেচাৰ আছে। আপুনি কিন্তু পঢ়ি আছিলে তেতিয়া কি হৈ গ'ল? প্ৰেচাৰৰ অবিহনে পঢ়ি আছিলে, সেয়ে আপুনি বুজি পাইছিলে। যেতিয়া আপুনি সংকটৰ সময়ত প্ৰাৰ্থনা কৰিব, সেইটো কি হ'ব? ভয়েৰে পৰিপূৰ্ণ থকা হ'ব, ভয়েৰে পৰিপূৰ্ণ হৈ থকা প্ৰাৰ্থনা হ'ব। যদি আপুনি প্ৰাৰ্থনা কৰিব লাগে তেন্তে আপুনি সদায় প্ৰাৰ্থনা কৰিব লাগিব, সদায় প্ৰাৰ্থনা কৰিব লাগিব। নিজৰ জীৱনত প্ৰাৰ্থনা কি বনাই ল'ব লাগিব? এক নম্বৰ বনাই ল'ব লাগিব। অবিহনে আপুনি একো কৰিবই নোৱাৰে। বহুত প্ৰশংসা হওক। ওচৰত থকাজনক কওক প্ৰাৰ্থনা, প্ৰাৰ্থনা। মইতো ক'লোৱে যেতিয়া এতিয়া আৰম্ভহে কৰিছোঁ, পিছত আকৌ বুজাই দিম কথা কি হৈছে প্ৰাৰ্থনা। সেইটো কি হয়? বাক্যক জনা, বাক্যক জনা। দ্বিতীয় প্ৰথম তিমতে 2:15 সোনকালে, দ্বিতীয় তিমতে 3:15 আৰু যি পবিত্ৰ শাস্ত্ৰই খ্ৰীষ্ট যীশুৰ সম্বন্ধে বিশ্বাসৰ অৰ্থে তোমাক জ্ঞানী কৰিব পাৰে তাকো তুমি সিহুকালৰ পৰা জানি আছা। আপুনি বাক্যক গম পাই যাব, তেতিয়া আপুনি জানি যাব যে সেই আশা কেনেকৈ পৰিপূৰ্ণ কৰিব লাগিব বুলি। আশা যে আত্মিক বিবেকৰ কোনটো আশা? যে খ্ৰীষ্টৰ সামৰ্থৰে জীৱন অতিবাহিত কৰা কোনটো আশা? তেওঁৰ সাক্ষ্য হ'বৰ কাৰণে তৃতীয়টো কোনটো? যে প্ৰচাৰ কৰা। প্ৰভুৰ প্ৰশংসা হওক। কি কৰিব? প্ৰচাৰ কৰিব। আহক আমি যাওঁ পাচনি কৰ্ম 2:38 যে এই ঈশ্বৰে নাচৰতীয়া যীশুক পবিত্ৰ আত্মা আৰু মহিমাৰে অভিষিক্ত কৰি লওক, তেওঁ ঠায়ে ঠায়ে ফুৰি সৎকৰ্ম কৰি চৈতানৰ পৰা অত্যাচাৰ পোৱা সকলোকে সুস্থ কৰিলে, কিয়নো ঈশ্বৰ তেওঁৰ সংগী আছিল। প্ৰভুৰ প্ৰশংসা হওক। লোকবিলাক আছে যে কয় পালো ঈশ্বৰ মোৰ লগত নাই নিচিনা লাগি আছে, মোৰ কথা বুজি পাইছে, ইয়াত আছেনে? কিমান লোক এনেকুৱা আছে যি নেকি কয় অ ঈশ্বৰ আমাৰ লগত আছে নিচিনা লগা নাই পালক মহোদয়, এনেকুৱা লাগিছে যে ঈশ্বৰে আমাক ক'ৰবাত এৰি থৈ গুচি গ'ল। আৰু কৰক যে ঈশ্বৰ আপোনাৰ সৈতে কাৰ্য কৰক, আমি দেখি আপুনি দেখি পাব। আপুনি প্ৰচাৰ কৰিব নাযাব তেতিয়ালৈকে আপুনি দেখা নাপাব যে ঈশ্বৰে আপোনাৰ সৈতে কাৰ্য কৰিছে বুলি। ঈশ্বৰক আপোনাৰ সৈতে কাৰ্য কৰাটো দেখি পাবৰ কাৰণে আপুনি কি কৰিব লাগিব? প্ৰচাৰ কৰিব লাগিব। কাৰণ সেনেকৈ বহুতো লোকবিলাকে ঈশ্বৰক দেখা পাবই নোৱাৰে। যদি ঈশ্বৰ আছে তেন্তে দেখি পোৱা কিয় নাযায়? দেখি পাইছোঁ যেনে প্ৰচাৰ কৰিবলৈ যায় আছে। যেতিয়ালৈকে আপুনি প্ৰচাৰ কৰিব নাযাব তেতিয়ালৈকে আপুনি সেইটো দেখা নাপাব, আপোনাৰ সৈতে কাৰ্য কৰে। আপুনি ঈশ্বৰক চাব বিচাৰে তেন্তে কি কৰিব লাগিব? প্ৰচাৰ কৰিব লাগিব। বহি থকা লোকবিলাকক, যিনে বহি থকা লোক, আপুনি এনেকৈ চাব যে যি নেকি মুখৰ টেপ লগাই ৰাখিছে, বান্ধি ৰাখিছে আৰু আহাৰ খাব বিচাৰিছে, তেন্তে কোনে তেওঁক খুৱাব পাৰিবনে? সেই ব্যক্তি যিজন নেকি কেতিয়াও প্ৰচাৰৰ কাৰণে কেতিয়াও যোৱাই নাই প্ৰচাৰৰ কাৰণে, তেন্তে তেওঁ ঈশ্বৰক কেনেকৈ দেখা পাব পাৰে? বহুত লোকবিলাক সমস্যাত আছে যে কয় পালক আপুনি কয় যে ঈশ্বৰ আছে, সেই তেওঁক দেখা পোৱা নাই, কিয়নো আমি 2 ধৰি ৰোগত আছোঁ। ক'ত আছে ঈশ্বৰ? আপোনালোকে 2 গৈ প্ৰচাৰ কৰক, আপোনালোকে দেখা পাই যাব ঈশ্বৰ ক'ত আছে। যিটোৰ বিষয়ে নেকি আপোনালোকৰ সন্দেহ আছে, যিটোৰ বিষয়ে আপোনাৰ সন্দেহ আছে, নহয় আমি ৰোগত আছোঁ, আপুনি এনেদৰে কেনেকৈ এনেদৰে ক'ব পাৰে আমি প্ৰচাৰ কৰি? লোকবিলাকেতো বেমাৰত ৰোগত কি কৰে? ভিক্ষা বিচাৰি লয়। লোকবিলাকে কয় নেকি অঁ এইটো কি কথা, পাষ্টৰ লগত কথা পাতক, দুটা কি কৰে অধিক বিচাৰি থাকে। অঁ যে প্ৰচাৰ কৰ, প্ৰচাৰ কৰ,
সন্তোষ হয়েছে উপহার দিও যে ঈশ্বরে আপনার পর আশা করে এটা মাত্র পদ্ধতি মই জানিছো মই কি কই আছো আপনি স্বর্গদূতবিলাক প্রমাণিত করব পারিব যে নাকি আপনি ঈশ্বরের সন্তান হয় প্রকৃত হয়েছে আপনার উপহার আত্মার স্তরত নিজকে নিজে মোহর মারিবর কারণে আপনি হয়তো ঈশ্বরের সন্তান হয় উচ্চ পদ্ধতি হয়েছে আপনার পয়সা একোৱেই নহয় যিকোনো এইটো প্ৰাৰ্থনা কৰিব পাৰে বহুতো আত্মা জয় কৰিব পাৰে কিন্তু পইচাৰ কথা যেতিয়া আছে আহে নেকি যেতিয়া বহুত লোক কমহে লোকবিলাকে দিয়ে সেইবিলাকে যি নেকি বহুতো কিবা কিবি কৰিব পাৰে এনেকৈ বহুতো কৰিব পাৰে প্ৰাৰ্থনা যিকোনোৱে কৰিব পাৰে যিকোনোৱে জয় কৰিব পাৰে কিন্তু পইচা সেই বস্তু হয় যি নেকি যার বাবে আপনি ঈশ্বরের সত্য সন্তান হব লাগিব আপনার হৃদয় কত আছে ঈশ্বরের আর একো নাই যে নাকি যে আপনি ঈশ্বরে কব পারে ঈশ্বর আপনি মোর পিতৃ হয় আর মই আপনার সন্তান হয় মই কলো যে প্রার্থনা যিকোনোয় করিব পারে আত্মায় যিকোনোয় জয় করিব পারে পয়সা কিন্তু সেইটো বস্তু হয় যিটো নাকি আপনার স্থাপিত করে স্থাপিত করিব পারে যদিও আপনার আপনার ঘর তো সন্মান লাগে তো আপনি জানে কি হব পয়সার অবিহনে নাপাব আপনার না জানে না জানে আপনার কেন লাগিব ঈশ্বরের ঘর ঈশ্বরের ঘর তেওঁর আগ যে তেওঁ কম সন্মান পাব এনেকে পয়সা নিদিয়ে আপনি বস্তুবিলাক বুঝি পাই যে কব আও এইবিলাক ঠিক আছে ইয়াতো আপনার জীবন হয়ে যাব ইয়াতো আপনার জীবন হয়ে যাব জানে যদি পয়সা আহি যায় প্রথমে বিবেকত কি হয় খরচের কথা আহি যায় যদি না হয় আপনি পয়সা নাই পয়সা উপার্জন করবর কারণে আমি বিভিন্ন কথাগুলো চিন্তা করে কিয় আপনি ঈশ্বরের রাজ্য দিবর কারণে রাজ্য বিস্তার করিবর কারণে যে পালক নহয় মই ভাবি আছো কি দরে করিম কেনেকৈ করি কেনেকৈ উপার্জন করিম মই নিজের যোগ্যতা কেনেকৈ বৃদ্ধি করিম তাতে মই কি করিব পাৰো ঈশ্বরের গৃহর দিব পাৰো আর কোনো পদ্ধতি নাই আপনি ঈশ্বরের কারণে হয় আর ঈশ্বরের আশা যে আপনার পৰা হয় পরিপূর্ণ করিব মনত রাখিব খ্রিস্টান কৰপৰা আৰম্ভ হৈছে দিয়াৰ পৰা কৰপৰা আৰম্ভ হৈছে কৰপৰা আৰম্ভ হৈছে ঈশ্বৰে সকলোবিলাক বনালে আৰু সেইটো কাক দি দিলে আদম আৰু হাৱাক দি দিলে আৰম্ভণিৰ পৰাই যিটো নেকি সমন্ত কৰপৰা আছিল দিয়াৰ পৰা যদি ঈশ্বৰে একো নিদিলেহেঁতেন তেন্তে আদম আৰু ঈশ্বৰৰ মাজত একো সম্বন্ধ নাথাকিলে হয় কৈছে যোন তিনি অধ্যায় ষোল্ল পদ কারণ ঈশ্বরে জগতক ইমান প্রেম করিলে নিজের একমাত্র পুত্রকে দান করিলে আমার আর ঈশ্বরের সম্বন্ধ কেনকৈ আরম্ভ হল যেতিয়া নাকি ঈশ্বরে কিবা একটা দিলে এইদরে ভাবে আর যেতিয়া আপনি ঈশ্বরের সন্তান হয় আপনি প্রার্থনা করব কব যে প্রার্থনা কেবল নকরি কেবল মই আইকৈ শুনা নহয় কিন্তু এতিয়া মই কি করিম দিম দিয়াত এক নম্বর হন আপনি নিজকে নিজে কি করে আছে যি নাকি তাত ভিড়ের পর কি করে পৃথক করে আছে নিজের পথ ওচর ভাবে বিচারি যাও গম পাই গল যে ঈশ্বরে আপনার পর কি বিচারে আশা আপনার পর হইতে পূর্ণ করিব পারিব প্রশংসা হোক নিজের হাতবিলাক তুলি লোক প্রার্থনা কর ধন্যবাদ দিও ও হালেলুয়া চিঞৰিব পাৰে হালেলুয়া মই নিজৰ উপহাৰ দশম ভাগ দিয়াৰ দিছো ঈশ্বৰ এই উপহাৰ এই দশম ভাগ আপোনাৰ সিদ্ধিটো আনিবৰ কাৰণে সুযোগ দিয়াৰ বাবে আপোনাৰ আত্মাৰ দ্বাৰা পবিত্ৰ থাকক অন্যবিলাকে দিছে তাৰ বৃদ্ধি হোৱা হৈছে দ্ৰুতভাৱে আহিছে প্ৰভু যীশুৰ নামত সকলো বছরতারে আমার আলহী দিছে যীশুখ্রিস্টর নাম এই উপহারের উপর আপনার আশীর্বাদ আহ্বান করছো নিয়মক আমি গইছো যীশুখ্রিস্টর নাম আপ
আপোনাৰ ৰাজ্য বিস্তাৰৰ বাবে। যীশু খ্ৰীষ্টৰ নামত আমেন। প্ৰভু প্ৰশংসা হওক, প্ৰশংসা হওক, প্ৰশংসা হওক, প্ৰশংসা হওক, প্ৰশংসা হওক। যদি আপোনালোক প্ৰথমবাৰ আহিছে তেন্তে আপোনালোকক আমি আদৰণি জনাব বিচাৰিছোঁ। কিমানবাৰ প্ৰথমবাৰ আহিছে, ধন্যবাদ ধন্যবাদ এইবিলাকৰ কাৰণে জোৰকে হাত চাপৰি বজাব পাৰোঁ। ধন্যবাদ ধন্যবাদ, আমি সুখী যে আপোনালোক ইয়াত আহিছে। আপোনালোকে যদি যিকোনো চেণ্টাৰত আহিছে তেন্তে আপোনালোকক আদৰণি জনাইছোঁ। যীশুখ্ৰীষ্টক নিজৰ প্ৰভু কৰি লওক, এটা সৰু প্ৰাৰ্থনা আছে। প্ৰাৰ্থনা নিজৰ মুখেৰে ক'ব, মোৰ পাছে পাছে ক'ব নিজৰ মুখেৰে। প্ৰিয় পিতৃ ঈশ্বৰ, আপোনাৰ ওচৰলৈ আহিছোঁ খ্ৰীষ্টৰ নামত। মই বিশ্বাস কৰিছোঁ খ্ৰীষ্ট জীৱিত ঈশ্বৰৰ পুত্ৰ। বিশ্বাস কৰোঁ যে তেওঁ ক্ৰুচত মৰিলে, ঈশ্বৰে তেওঁ মৃতবিলাকৰ মাজৰ পৰা তৃতীয় দিনা তুলিলে। ঈশ্বৰ, আজি মই নিজৰ মুখেৰে ঘোষণা কৰিছোঁ, যীশুখ্ৰীষ্ট জীৱিত ঈশ্বৰৰ পুত্ৰ, প্ৰভু হয়, মোৰ স্বামী হয়। আজিৰ পৰা মই নতুন জন্ম পোৱা, আজিৰ পৰা মই ঈশ্বৰৰ সন্তান হওঁ, পৰা মই বাচি গ'লোঁ। ধন্যবাদ ঈশ্বৰ, প্ৰভু যীশুৰ নামত আমেন। প্ৰভুৰ প্ৰশংসা হওক। এইবিলাকৰ বাবে জোৰকে হাত চাপৰি বজাব পাৰোঁ। ধন্যবাদ। বহাৰ পূৰ্বে মই আপোনালোকৰ কাৰণে প্ৰাৰ্থনা কৰিব বিচাৰিছোঁ। ধন্যবাদ ঈশ্বৰ, আপোনালোকৰ আপোনাৰ সন্তানবিলাকৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ। ইয়াত আৰু য'ত চেণ্টাৰত আছে তেওঁ তেওঁবিলাকৰ ওপৰত যীশুখ্ৰীষ্টৰ নাম সদায় হৈ থাকিব। তেওঁবিলাকৰ ওপৰত কোনো হস্তক্ষেপ বা নিয়ন্ত্ৰণ নাই, দাবী বা নিয়ন্ত্ৰণ নাই, দাবী বা হস্তক্ষেপ নাই। আশীৰ্বাদ দিছোঁ আপোনাৰ বুদ্ধিৰ দ্বাৰা, বুজনিৰ দ্বাৰা, সামৰ্থ্যৰ দ্বাৰা, জ্ঞানৰ দ্বাৰা, আপোনাৰ শক্তিৰ দ্বাৰা আশীৰ্বাদ প্ৰাপ্ত। समय भेंट दशमान देने का। पिता धन्यवाद, धन्यवाद सारी आशीषों के लिए। तू कितना दयालु है। पिता तेरा धन्यवाद सारी आशीषों के लिए। प्रभु तेरा धन्यवाद बिंदी सुनने के लिए। पिता पिता तेरा धन्यवाद सारी आशीषों के लिए। प्रभु तेरा धन्यवाद बिंदी सुनने के लिए। नमागा नमागा आपने दिया प्यार इतना मुझे किया। মুজিকো তৃপ্তি কিয়া নমাগা তুমি দিয়া। লজিকনা মুজে কিয়া উত্তম আশীষ সে মুজিকো তৃপ্তি কিয়া। পিতা তেরা ধন্যবাদ সুখে লিয়ে। প্রভু তেরা ধন্যবাদ শুনে কে লিয়ে। পিতা পিতা তেরা ধন্যবাদ ধন্যবাদ সারি আশিসুখে লিয়ে। প্রভু তেরা ধন্যবাদ নীতি শুনে কে লিয়ে। তু কিতনা দয়ালু কিতনা দয়ালু তুনে মুঝে সব কুছ দিয়া মুঝকো দিয়া। কিতনা দয়ালু তু মেরে পিতা। মাঙ্গনে সে পেহলে তুনে মুঝকো দিয়া। পিতা তেরা ধন্যবাদ সারি আশীষো কে লিয়ে। প্রভু তেরা ধন্যবাদ
आशीषों के लिए प्रभु तेरा धन्यवाद मेरे सुनने के लिए पिता तेरा धन्यवाद Praise the Lord. Hallelujah. Prabhu Jisur Namat. Amen. Ebola boy babar jur ka ko ebar hasapore bojabo paru ebola korbabe. An gurutopurno janoni ase jini ki ami janoni korte apnalok hoja hoy jabo. Di apnalok hunibo ki ono ebola ki hoy porishoy hoy. Prothom to hoyse je mondole loi phol loi aha. Notro eto no hoy je apel আঙুর কল এইবিলাক লই হাঁটু এলে আরো এটু কি করিলে ও ইয়াতো উঠাই দিলে ফল অনার অর্থ কি হয় যে নহয় পালকে কলে তো কি নারিকল লই আনিলার মন মনতে ভাঙি দিলে নহয় এটু নহয় কথা হয়েছে যে আত্মা ওচৰত থকা যেন কক আত্মা ঠিক আছে দেয়া আত্মা কিন্তু আহিব লাগিব বাৰ যে নেকি আত্মা এইটো খালী নাই যেন কক যে কি কৰিছে আপুনি বিচাৰি আছে আত্মা বিচাৰি আছে ফাউণ্ডেশ্যন স্কুল কিমান ইয়াত কৰিছে ফাউণ্ডেশ্যন স্কুল স্কুল কি হয়েছে বহুত আবশ্যক হয় ওচৰত থকা যেন কওক বহুত আবশ্যক হয় ফাউণ্ডেশ্যন স্কুল ক্লাছ হৈ গৈছে আৰু এই সপ্তাহত আপোনালোকে তৃতীয়টো পাই যাব স্কুল কৰক আৰু ৰিচ আউট ৱৰ্ল্ড আৰু 3 ছেপ্টেম্বৰত আছে জোৰকে হাঁচাপৰি বজাব পাৰোঁ ইয়াৰ কাৰণে আৰু যিদৰে আমি হিলিং ষ্ট্ৰীমৰ কাৰণে আমি পৰিশ্ৰম কৰিছিলোঁ তাতকৈ অধিক আমি পৰিশ্ৰম কৰিব লাগিব 2-3 তাৰিখৰ আগতে কি হ'ব টি চাৰ্টবিলাক আহি যাব আপোনালোকে টি চাৰ্টবিলাক কিনক আৰু বাস্তবিকতা সংগ্রহ বিতরণ কর অতি কমে আমি 5 লাখ বাস্তবিকতা সংগ্রহ বিতরণ করব লাগবে আমার লগত ইয়াতে পড়ি আছে প্রভুর প্রশংসা হোক তোরকে হাসা পরে বজাব পারে তো হেয়ে আর কি আছে রিচ আউট ওয়ার্ল্ড আছে ডাঙর একটা কার্যসূচী আছে যদি আমিও অংশগ্রহণ করব লাগে হবলে দিওক যে আমার সকলের প্রতিজনের ফটো ইয়াত আহে আমি দিনও 3 বার প্রার্থনা করো প্রার্থনা করে রাতেপুয়া 7:30 বজাত এইটো অনুদান কৰক যে ক'ত কৰি আছে আমাৰ নিজৰ এটা এপ আছে য'ত আমি প্ৰাৰ্থনা কৰোঁ আপোনালোকে তাতে সহযোগ কৰক কাৰণ আপুনি প্ৰাৰ্থনা কৰিবলৈ শিকক যাতে আপোনাৰ জীৱনত কেতিয়াও কোনো অভাৱ নহয় নিজৰ এপ আছে খ্ৰাইষ্ট MSC ফাষ্ট ফ্লাইট এপ বুলি আছে আপোনালোকে সেই এইটো আপোনালোকৰ মোবাইলত ডাউনলোড কৰা নাই তেন্তে আপোনালোকে শীঘ্ৰে ডাউনলোড কৰি লওক মানে আমাৰ কাৰ্যক্ৰমবিলাক হয় আমাৰ মণ্ডলীৰ সকলোবিলাক আহি যাব তাৰ ন'টিফিকেশ্যন আহে নে নহয় জানো কি কৰ হয় অনুগ্ৰহ কৰি আপোনালোকে এই এপটো ডাউনলোড কৰি লওক বহুতো কম লোকবিলাকৰ ওচৰত এইটো আছে নেকি ঈশ্বৰে আমাক অনুগ্ৰহ দিছে যে আমাৰ সৈতে এইটো আছে হ'বলৈ দিয়ক যাতে আমি এই এপক ব্যৱহাৰ কৰিব পাৰোঁ প্ৰশংসা হওক আৰু যদি আপোনালোকে এটা পাৰ্টনাৰ নহয় আপোনালোকে পাৰ্টনাৰ হৈ যাওক আপোনাৰ কোন হয় যিজন নেকি নিজৰ পইচাৰ সৈতে শুভবাৰ্তা বিতৰণ কৰি আছে ঠিক আছে পইচাৰ সৈতে সংগ্ৰহ বিতৰণ কৰিবৰ কাৰণে পইচা লাগে এইটো মোৰ পইচা হয় টিভিত আমাৰ কাৰ্যক্ৰম আনিবৰ কাৰণে কি হয় পইচা লাগে যি মই যি নিজৰ সাক্ষ্য আপোনালোকক কৈছোঁ মোৰ একো নাছিলে মই ক'লোঁ যে মোৰ প্ৰথম পইচা ক'ত যাব শুভবাৰ্তা বিলোৱা নাছিলে যে মোৰ সৈতে কি হ'ব বুলি দিয়ক যে শুভবাৰ্তা আপোনাৰ কাৰণে আৱশ্যকীয় হয় আৰু চাওক ঈশ্বৰে আপোনাক ক'ৰ পৰা কৰি লৈ যাব প্ৰভুৰ প্ৰশংসা হওক লৈ আমি থিয় হ'ম ঈশ্বৰক ধন্যবাদ দিম সেইবিলাকক তুলি লওঁ ঈশ্বৰক ধন্যবাদ দিয়ক ঈশ্বৰক ধন্যবাদ দিওঁ নিজৰ হাতবিলাক দাঙি কওঁ যে ঈশ্বৰ ধন্যবাদ ধন্যবাদ প্ৰভু বাক্যৰ বাবে ধন্যবাদ কওক বাক্যৰ কাৰণে ধন্যবাদ বাবে ধন্যবাদ সত্যৰ বাবে ধন্যবাদ দিছোঁ প্ৰভু ধন্যবাদ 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 দিছোঁ খ্ৰীষ্ট এইবিলাকৰ পৰিপক্কতা হৈছে যীশুখ্ৰীষ্টৰ নামত সদায় যীশুখ্ৰীষ্টৰ নামৰ হৃদয় চলি আছে যীশুখ্ৰীষ্টৰ নামত ধন্যবাদ দিছোঁ ধন্যবাদ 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 প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত বিচাৰিছোঁ আমেন ঈশ্বৰৰ প্ৰেম প্ৰভু যীশুখ্ৰীষ্টৰ অনুগ্ৰহ আৰু পবিত্ৰ আত্মাৰ সহভাগিতা হয়তো সদায় সৰ্বদায় থাকক যীশুৰ নামত আমেন মংগল আৰু দয়া মোৰ জীৱনত নিবাস কৰিব আৰু মই চিৰকাল যিহোৱাৰ গৃহত বাস কৰিবলৈ পাম যীশুখ্ৰীষ্টৰ নামত আমেন Subscribe to our channel, hit the bell icon, like, comment, and share. Thank you and God bless you.